Hello, dear students. I'm Ransmita Ma'am, your political science tutor. I welcome you all to Advait IAS and Adhyayayan Academy. Today, we will discuss the most important questions which are really utmostly important for your upcoming board examination. এতিয়া যিসকল ছাত্ৰ ছাত্ৰী আহিছা তেওঁলোকক বহুত বহুত ধন্যবাদ তোমালোকে যে চাই আছা হেতু কাৰণে আই এম ভেৰি গ্ৰেটফুল আজি আমি ইম্পৰ্টেন্ট কোৱেশ্চনছ খিনি ডিসকাস কৰিম তাৰে মাজত তোমালোকৰ যদি কিবা ডাউটস থাকে কোৱেৰিজ থাকে হেখিনি সুধিব পাৰা যেহেতু এক্সামলে বেছি দিন নাই চ্যাপ্টাৰ ওয়াইজ এক্সপ্লেইন কৰাতকে আই ফিল যিখিনি ইম্পৰ্টেন্ট সেই ইম্পৰ্টেন্ট ডাটা খিনি তোমালোকক কোৱাটো বহুত নেসেসাৰী হয় এটো সেশনত মই কেনেকে আনসাৰ্স লিখিব লাগে কি ভৰাব লাগে সেই গুটেখিনি কথা বিৱৰি কব বিচাৰো এতিয়া 2 মিনিটস এটা মই টাইম লৈছো যি সকল ছাত্ৰ ছাত্ৰী এতিয়ালৈ জয়েন কৰা নাই আই ৰিকুৱেষ্ট ইউ অল টু জয়েন সাৰ্কুলেট কৰা ভিডিওস টু যিমান পাৰা পসিবল যাতে সকলোৰে আজি ডাউটস এন্ড কোৱেৰিজ খিনি আজিতে মানে কনফিউজন খিনি ইউ নো সামহাউ নাইকিয়া হৈ যায় এতিয়া কোনে কোনে জয়েন কৰিছা মই চাও কৰিছা হাই মেম প্লিজ ষ্টাৰ্ট ঠিক আছে উইদাউট ৱেষ্টিং টাইম আই উড লাইক টু ষ্টাৰ্ট টুডেজ সেকশন আজি মই ষ্টাৰ্ট কৰিছো ফাৰ্স্ট অফ অল আজি world politics লৈ আমি যাও বেছি আমি দূৰলৈ না যাই দুটা পাৰ্ট ডিসকাস কৰা এদিনতে বহুত বেছি এক্সস্টিং হ'ব এন্ড ইভেন 1 আৱাৰ পিছত তোমালোকৰ নিজৰে বৰ লাগা ষ্টাৰ্ট হৈ যাব দ্যাট ইজ সামহাউ ট্ৰু যে বোৰিং হৈ যায় আফটাৰ এ পইণ্ট অফ টাইম আফটাৰ সিইং আ লট অফ থিংস ইউ নো সেইভাবে মই কৈছো যে কোন আহিছা হাই মেম দি আছে ঠিক আছে হেল্ল এভৰিওয়ান এতিয়া হেল্ল হাই পিছত কম মাৰ্ক ডিস্ট্ৰিবিউশন খিনি কথা মই ফাৰ্স্ট অফ অল ক'ব বিচাৰো মার্ক ডিস্ট্রিবিউশন তো এটো হইছে যে এখিনি হইছে আমার হায়ার সেকেন্ডারি পরীক্ষার মার্ক ডিস্ট্রিবিউশন উই নো that this is the mark distribution first chapter end of bipolarity যেটো আমার world politics or chapter হয় সেটোত 6 marks আছে total আৰু বাকি গুটে কেটা chapters ওতে 6 marks আছে apart from the globalization chapter to 4 marks allotted আছে this is the mark distribution আৰু এই mark distribution টো মতে দি তোমালোকৰ পৰীক্ষাত আহিব আগন্তুক যেটো তোমালোকৰ হায়াৰ সেকেন্ডাৰি পৰীক্ষা হ'ব লগা গৈ আছে অনুষ্ঠিত হ'ব লগা গৈ আছে তাত আহিব এতিয়া সোৱা প্ৰত্যেকটো চ্যাপ্টাৰৰ যিখিনি ইম্পৰ্টেন্ট কোৱেশ্চনস ইম্পৰ্টেন্ট টপিকস how to write the answers I will discuss that আৰু মই এতিয়াতে স্টাৰ্টিংত কৈ দিছো যেতিয়া মই এন্ড অফ বাইপোলাৰিটি চ্যাপ্টাৰ টো পঢ়াই থাকিম বা এন্ড অফ বাইপোলাৰিটি চ্যাপ্টাৰ টো ইম্পৰ্টেন্ট কোৱেশ্চনস খিনি ডিসকাস কৰিম সেই চ্যাপ্টাৰ টো ৰিলেটেড যি ডাউটস আছে যি কোৱেৰিজ আছে তোমালোকে কমেন্ট সেকশনত কৈ দিবা বুজিলা কমেন্ট সেকশনত ভালদৰে সুধি লবা এতিয়া পিছত যেতিয়া মই কন্টেম্পৰেৰী সেন্টাৰ্স অফ পাৱাৰ বুজা তেতিয়া কিন্তু এন্ড অফ বাইপোলাৰিটি কথা নখুদিবা চ্যাপ্টাৰ ওয়াইজ যাম তোমালোকৰ কনফিউজনস নহওক তোমালোকৰ কেওস নহওক সেইবাবে এতিয়া ফাৰ্স্ট চ্যাপ্টাৰ টো স্টাৰ্ট কৰিম তাৰ আগত কোনবাই কিবা কমেন্ট দিছা ম্যাম কোৱেশ্চন বেংকৰ কোৱেশ্চনস অকল জিবোৰ ইয়াৰ আহিছে হেবোৰ চালে হ'ব নে এডিশনাল খিনিও চাব লাগিব এডিশনাল খিনি চাবা পাৰিলে মই কৈ দিম কোনখিনি ইম্পৰ্টেন্ট হয় সকলোখিনি নাচাবা ডোন্ট ওয়েস্ট ইওর টাইম ডু স্মার্ট ওয়ার্ক বিলিভ ইন স্মার্ট ওয়ার্ক ৰাইট নাও ম্যাম প্যাটার্ন চেঞ্জ হ'বনে প্লিজ জনাবা প্যাটার্ন চেঞ্জ নহয় এতিয়াতে মই কলো যেটো সেম প্যাটার্ন আছিল সেই প্যাটার্নটো হ'ব I have gone through the notifications given by the website and given by Assam Higher Secretary ebar nohoy next year pa tumalokor jitu CBSE pattern hoy hetu hoy jabo jod MCQs thakibo assertion reasoning hebur hokolu thakibo ma'am please অসমীয়াত কবলে চেষ্টা কৰিব মই কৰি আছো অলপ বুজাই যি বুজাব লগা আছে প্ৰিয় হেখিনি তুমি মই যেতিয়া চ্যাপ্টাৰ টোলে গৈ থাকিম তেতিয়া তোমালোকে কবা মই তেতিয়া বুজাই যাম ওকে এতিয়া সোৱা ফাৰ্স্ট চ্যাপ্টাৰ ইউনিট 1 end of bipolarity assamese medium বহুত খিনি স্টুডেন্টস চাই আছে হেবাবে অসমীয়াটো প্ৰশ্ন কেটা দিছো যিকেটা ইম্পৰ্টেন্ট হয় আৰু ইংলিশটো দিছো ফাৰ্স্ট কোৱেশ্চন টো হৈছে সেকেন্ড ওয়াৰ্ল্ড মানে কি দ্বিতীয় বিশ্ব বুলিলে কি বুজা ইম্পৰ্টেন্ট 2 মাৰ্কাৰ কোৱেশ্চন হয় লিখি লোৱা তোমালোকে যিখিনি ইম্পৰ্টেন্ট হয় 2 মাৰ্কাৰ ইম্পৰ্টেন্ট কোৱেশ্চন হয় দ্বিতীয় বিশ্ব বুজিলে কি বুজা হেতুৰ আনসাৰ খিনি মই তোমালোকক বিৱৰি কৈ নাথাকো যেহেতু তোমালোকে বুজাই কোৱেশ্চন টো সোৱা this is the question 2 marks o karone jeta dibo titia thorole likhiba second world actually refers to the countries who are under the Soviet Union hekini tumaloke likhiba je fascist European forces kini jetia gute sariu falor pora gheri loisil he countries kikhono jikikhon weak countries hoy he countries kikhono pisot Soviet Union e ahi uddhar korar babe he countries kini particularly ami ki boli janu second world boli janu etu hoise first question second question to hoise duta reforms
Gorbachev hetu to tumaloke janai unit test or likhisa half yearly exam or likhisa finals or likhisa recently you know about glasnost and perestroika kintu jetia etu 2 marker hoy de etiate mo kolu 2 marker hoy 2 number কিন্তু যেতিয়া তোমালোকৰ 2 নম্বৰে আহিব try to write the meaning glasnost মানে কি লিখিবা মানে point wise ভগাই লিখিবা glasnost মানে কি হয় perestroika মানে কি হয় try to write the meanings তেতিয়া 2 out of 2 তোমালোকক দিব এনেকুৱা নহয় যে ডিডাক্ট কৰিব year wise salu additional bahut bur exhausting hoy pahori joa nisina hoy so skip marisu thik ase iman jodi exhausting lagise tente skip maribo para it's totally fine happy holi ma'am happy holi beauty etia alman discussions koru tumaloke swa skip maribo para etu nohoy je skip na mariba topics bur bhalke concepts bur loi loba gom paisa concepts bur bhaldore buji loba tar pisot tumaloke nije koribo pariba questions je nidioke eta sa glasnost and perestroika kotha tu moi kolu it is a very common question for your higher secondary examination aru aji moi iman depth na jao de karon jihetu 7 ta chapters ase till globalization I have to explain you all tumaloko queries kini moi address koribo lagibo he karone moi lahe lahe aji mane try korim jate moi olopman joldi jao mane etia swa glasnost aru perestroika likhiba tar meaning keta likhiba try to state the meaning tar pisot who made the declaration on the disintegration of USSR and when 1991 hoy answer to aru enekon hoy je ami answer na janu ami answer to janu but mo koi asu je keneke likhiba je Mikhail Gorbachev who was the last leader of Soviet Union he actually declared the disintegration of USSR Ahmed dikhile likhiba june mane কি বুলি কয় ডিক্লেয়াৰ কৰিছিলে ফাইনালি সংঘৰ কোনে বিভাজনটো ডিক্লেৰেচন দিছিলে আমাৰ আনসাৰটো হ'ব মিখাইল গৰ্বাচেভ আৰু সনটো the year is very important so you have to write the year as 1991 2 marker question হিচাপে বহুত বেছি important question হয় এটো আৰু এটা মই কথা কৈ দিলো এই চ্যাপ্টাৰটো ষ্টাৰ্টিং অতে বাৰ্লিন ওয়াল বুলি এটা টপিক আছে সেই টপিকটো বাৰ্লিন ওয়াল কেতিয়া বিল্ড হৈছিলে the year you have to remember the year and Berlin Wall ketia topple hoisile Berlin Wall ketia mane bibhokto hoy goisile hekhini tumaloke mane memorize koriba year keta mane memorize koriba gom paisa the years are very very important Berlin Wall ketia topple hoisile ahibo pare 1 marker hisabe important 1 marker hoy aru important mane 2 marker hisabeo ami gom pao je Berlin Wall ki hoy hetu di dibo pare yar pon likha nai but tumaloke note down koriba tar pisot ma'am why CIS but after the disintegration of USSR goi asu roba moi hetu goi asu ekhini bujai lo first tasot duta differences likha Soviet economy majot aru capitalist country majot capitalist economy majot capitalism aru socialism etia moi pattern tu tumalokok bujai disu je jetia tumalok differences likhiba no differences jetia tumalok nije likhibole chesta koriba you have to actually differentiate koriba jiman marks or hok 2 marks or hok 4 marks or hok aru enekwa answers bur 4 marks or 2 marks thake generally 6 marks or tumalako differentiation nahe etete moi likhi dilu 2 or 4 marks etia question to ki asile Soviet shortly disu diasun iman besi time na jehetu Soviet economy aru USA economy অর্থাৎ সোভিয়েত ইকোনমি বাদ দিয়া সোশ্যালিজম আৰু ক্যাপিটালিজম বুলি ধৰিলো সোশ্যালিজম আৰু ক্যাপিটালিজম বুলি ধৰিলো সোশ্যালিজম ক্যাপিটালিজম এটো প্যাটাৰ্নৰ ডিফাৰেন্সেস বোৰ লিখিবলৈ চেষ্টা কৰিবা মই এতিয়াতে কলো you have to write the differences in this pattern just so socialism to ki hoy capitalism to ki hoy ba enike likhba pa Soviet economy and capitalist economy tetia answers khini start korbe and I think you all know what is the answer what are the differences mo he kane iman bivori noko teu koi disu etut ki hoy hokolobor bostu state owned hoy aru yat ki hoy private ownership ase private ownership
কোনোবাই কিবা সুধি আছে মেম এবাৰ পলিটিকেল সায়েন্সৰ পেপাৰ টান আহিব নেকি টান হজ হেতু কথা মই প্ৰেডিক্ট কৰিব ডেফিনেটলি নোৱাৰো কিন্তু তোমালোকে যদি ভালকে পঢ়া ডেফিনেটলি ইউ কেন ইউ নো এটেইন ইচ এণ্ড এভৰি আনসাৰ এইটো প্যাটাৰ্ন তোমালোকে ফলো কৰিবা যেতিয়া ডিফাৰেন্স লিখিবলৈ আহে ইন ডিফাৰেন্সেস ইউ হ্যাভ টু ফলো দিস প্যাটাৰ্ন পাহৰি নাযাবা কিন্তু নোট ডাউন কৰা কপি আছে যদি ধুমাধুম নোট ডাউন কৰা টাইম বহুত কম আছে আমাৰ হাতত এতিয়া নেক্সট হৈছে দুখন কান্ট্ৰি যেটো সোভিয়েট ডিসইন্টিগ্রেশনৰ পিছত বা সোভিয়েট সংঘৰ বিভাজনৰ পিছত উদ্ভৱ হোৱা দুখন দেশৰ নাম লিখা একেটা দিয়াত আছে অসমীয়াত দিয়া আছে আৰু ইফালে ইংৰাজীত দিয়া আছে লিখিবা ৰাছিয়া আৰু ইউক্ৰেইন বেছি ইমান একো কৈ থাকিব লগিয়া নাই ইমান বেছি তোমালোকে ভাবি নথবা কি লিখো কি নিলিখো ডাইৰেক্ট লিখি দিবা ৰাছিয়া ইউক্ৰেইন হেতু তোমালোকে ভৰাই লবা যে মাইন্ডত যে ৰাছিয়া আৰু ইউক্ৰেইনে হ'ব ৰাছিয়া and Ukraine এই দুইখন দেশ ডাইৰেক্ট লিখি দিবা আৰু just remember one thing যেতিয়া দুখন কান্ট্ৰি দুটা বস্তু যেনেকে লিখিব দিয়ে দুটা ডিফাৰেন্সেস লিখিব দিয়ে try to cover up in 2 points এটা number 1 Russia number 2 Ukraine point was যাবলৈ try কৰিবা 2 markers যিখিনি কোৱেশ্চনছ আহিব ন try কৰা যাতে দুটা পইণ্টত তোমালোকে ভালদৰে ডিভাইড কৰি লোৱা তাৰ পিছত হল শক থেৰাপি কি হয় কমিউনিষ্ট ৰিজাইমত 2 মাৰ্কছৰ কাৰণে বহুত ইম্পৰ্টেন্ট হয় শক থেৰাপি আহিবই হেতু তোমালোকে গ্যাৰান্টি লৈ লোৱা গ্যাৰান্টি বুলি নহয় ইম্পৰ্টেন্ট হয় এটো নকও যে গ্যাৰান্টি হয় পিছত যদি নাহিবও পাৰে হেতু তোমালোকে কৈ নথাকিবা যে মেমে কৈছিল আহিব পিছত নাহিল কিন্তু somehow important 2 marker হয় শক থেৰাপি কি হয় জানাই ন হেতু শক থেৰাপি কি হয় ট্ৰানজিশন from the authoritarian model to the capitalist democratic model that is known as shock therapy eketa hoise unit 1 or end of bipolarity important chapter about important questions aru ase অকনমান টাইম দিছো 1 minute এটা তোমালোকক মই সময় দিব বিচাৰিছো এই কোৱেশ্চনছ খিনি নোট ডাউন কৰা বুজিলা ম্যাম কমন পৰিবনে কমন বুলি নহয় সো ৰিপিটেড হয় আৰু এই কোৱেশ্চনছ খিনি ৰিপিটেড কোৱেশ্চনছ হয় ৰবা মই কোৱেশ্চন চাও মানে তোমালোকে এইখিনি হত ভালদৰে লিখি লোৱা বা নোট ডাউন কৰা যদি কোৱেশ্চন বেং আছে ভালকে সাৰ্কেল কৰিব পৰা পাৰ্টিকুলাৰ কোৱেশ্চনটোত আৰু যদি কিবা কোৱেশ্চন আছে এই চ্যাপ্টাৰটো লৈ পেলে তেতিয়া তোমালোকে সুধিব পাৰা সোয়া এইখিনি হয় দ্বিতীয় বিশ্ব আৰু আছে অলমান লং কোৱেশ্চনছ এইখিনি তোমালোকক ডিসকাস কৰামে ভালকে চাই লোৱা হৈছে নোট ডাউন কৰিব পাৰিছা কি কোনোবাৰে CIS ৰ ইম্পৰ্টেন্স টু কৈ দিও CIS Commonwealth Independent States Commonwealth of Independent States ইটো ফর্ম কিয় হৈছিল জানা লিখি দিছো CIS ৰ ফুল ফর্ম ন ধুনিয়াকে ডাউটস কৈছা ভাল লাগিছে কমন লিখি লোৱা Commonwealth of Independent States Independent States. It was formed officially after 1991. মানে যেতিয়াই আমি গম পাও যে আমাৰ সোভিয়েট ইউনিয়ন খন ডিসইন্টিগ্ৰেট হৈ গল ফাইনালি the Soviet Union was destroyed at the end 15খন ৰিপাব্লিক আছিল সোভিয়েট ইউনিয়নত হেতুটো আমি জানোৱে আৰু এই 15খন ৰিপাব্লিক কোৱেশ্চনটো কিন্তু ইম্পৰ্টেন্ট কোৱেশ্চনছ ডাইৰেক্ট দি দিয়ে লিখি লোৱা এক্সট্ৰা কোৱেশ্চন 1 মাৰ্কাৰ তাৰপিছত মই বুজাই আছো how many republics were there in Soviet Union তেতিয়া আমাৰ আনসাৰটো হ'ব 15 খন ৰিপাব্লিক আছিল আমি জানো যে 15 খন ৰিপাব্লিক আছিল আৰু ফাইনালি যেতিয়া আলটিমেটলি আমি গম পাও যে ৰাছিয়াই সাকসিড কৰিলে আমাৰ USSR খন USSR মানে সোভিয়েট ইউনিয়ন খন সাকসিড কৰিলে ৰাছিয়া ওয়াজ দি সাকসেসৰ ৰাছিয়া বেলেগ হৈ গল ইউক্ৰেইন বেলেগ হৈ গল বেলাৰুছ বেলেগ হৈ গল এনেকুৱা দেশ কিখনে লগ লাগি কমনৱেলথ অফ ইন্ডিপেন্ডেন্ট ষ্টেট দ্যাট মিন্স দ্যাট দে আৰ ইন্ডিপেন্ডেন্ট তেওঁলোকে নিজৰ ইকোনমিক ডেভেলপমেন্ট কৰিবলৈ সক্ষম হয় তেওঁলোকে নিজৰ যেটো সোশিও পলিটিক্যাল ডেভেলপমেন্ট আছে পলিটিক্যাল ষ্টেবিলিটি আনিবলৈ নিজে কাম কৰে হেতুকে আমি কমনৱেলথ অফ ইন্ডিপেন্ডেন্ট ষ্টেটস
বুলি কওঁ because they are separated, they are independent, they have gained their freedom after a long authoritarian rule. নিজৰ ইমান বছৰ ধৰি এটা কনফাইন্ড ইকনমিক টাইট চিষ্টেমৰ পৰা ওলাই নিজৰ যিটো স্বাধীনতা আছে সেই স্বাধীনতাটো পাবলৈ সক্ষম হয় সেইকাৰণে আমি CIS মানে CIS ইম্পৰ্টেন্ট বুলি গম পালা এখিনলৈকে আছিলে CIS কি হয় হ'ব প্যাটাৰ্ন চেঞ্জ হ'ব বুলি মেম PDF টো দিবনে কি PDF লাগে কৈ দিবা মই দি দিম ডেফিনেটলি দি দিম কিয় নিদিম তাৰ পিছত সো মেম আমাৰ আসাম হায়াৰ সেকেন্ডাৰী ওয়েবসাইটত কিছুমান মডেল কোৱেশ্চনছ পেপাৰ দিছে চাবচোন ঠিক আছে তোমালোকে কিবা কোৱেশ্চন যদি খুদিব লাগে আছে কোৱা মেম বাৰ্লিন দেৱালটো কি আছিল অলপ বুজাই দিয়কচোন ঠিক আছে বাৰ্লিন দেৱাল মানে হৈছে বাৰ্লিন ওয়াল দিস ইজ এন ইম্পৰ্টেন্ট কোৱেশ্চন বাৰ্লিন ওয়াল বাৰ্লিন কিহৰ ৰাজধানী হয় জাৰ্মানী থকা এখন ইম্পৰ্টেন্ট কবলৈ গলে ষ্টেট হয় বাৰ্লিন ষ্টেট বুলি নকো সিটি বুলি কলো দিয়াচোন তোমালোকৰ সহজ ভাষাতে বুজাই দিলো বাৰ্লিন ইজ এ ভেৰি ভেৰি ইম্পৰ্টেন্ট প্লেচ ইন জাৰ্মানী ক'ত আছে জাৰ্মানীত আৰু ইন্টাৰেষ্টিংলি কি হৈছিলে জাৰ্মানী অৰ দ্য বাৰ্লিন চিটিখন দুটা ভাগ হৈ গৈছিলে ইষ্ট বাৰ্লিন এণ্ড ৱেষ্ট বাৰ্লিন আৰু ইষ্ট বাৰ্লিন আৰু ৱেষ্ট বাৰ্লিন হেতু সিগনিফাই কৰিছিল যে সোশ্যালিজম আৰু ক্যাপিটালিজমৰ যিটো ৰাইভেলৰি আছিল হেতু সিগনিফাই কৰাৰ কাৰণে আমি বাৰ্লিন ওয়াল বুলি হেতু জানো ইট ওয়াজ বিল্ট ইন দি ইয়াৰ 1961 yes মনত আছে এতিয়া মোৰ 1961 ত বিল্ট হৈছিল এণ্ড ইট ওয়াজ টপলড ইন দি ইয়াৰ 1989 টপল মানে হৈছে আলটিমেটলি ডিমলিশ হৈ গৈছিল যিখন ওয়াল আছিল ওয়ালখন ভাঙি গৈছিল ইজি ওয়াৰ্ডছত ক'বলৈ গলে এই ওয়ালখন এটা সিগনিফিকেন্স আছিল কিহৰ সোশ্যালিজম আৰু ক্যাপিটালিজমৰ ৰাইভেলৰিত দুটা যেহেতু ভাগ আছিলে এটা ভাগে ক্যাপিটালিষ্ট ইকনমি ফলো কৰিছিল এটা ভাগে সোশ্যালিষ্ট ইকনমি ফলো কৰিছিল হেতুকে আমি বাৰ্লিন ওয়াল বুলি কওঁ গম পালা বাৰ্লিন দেৱাল মেম মেপ ওয়াৰ্কটো নাহে মেপ ওয়াৰ্ক নাহে এতিয়া নাহে গুটে কনসেপ্ট ওয়াইজ আহিব তাৰ পিছত মেম Assam Higher Secondary Model Paper Cartoon Question and Map Questions ahibo so all of doubt hoise please janabo pasot question pattern upor he doubt to muru hoy asile kintu jetia moi salu next year pra implement hobo boli koise he pattern to kotha de next year pra hobo tumalokor tat implement no hobo boli moi mane jiman kini information gather korisu that is the information which I gathered aru jodio ahe in case tumaloke confused no hoba mane moi nije confused kan tumalokok moi eta static answer dibo para nai but jodio ahe in case MCQs hebur mane map based questions like CBSE pattern তোমালোকে সাবা মানে MCQs বুৰো যে এনেকুৱা ধৰণৰ MCQs আহিব পাৰে আৰু শৰ্ট MCQs আহিলে কেনেকুৱা ধৰণৰ আহিব কেখন ৰিপাব্লিক আছে সোভিয়েট ইউনিয়নত হয় নে নহয় 15খন দা আনসাৰ উইল বি 15 হেনেকে যেটো ৰাইট আনসাৰ হয় হে ৰাইট আনসাৰটো তোমালোকে টিক মাৰ্ক কৰিব কিন্তু মোস্ট প্ৰবাবলি নেক্সট ইয়াৰ পৰা আহিব লাগে লেটস ৱেইট টিল 9th মাৰ্চ এনেকুৱা নহয় যে মই ৰাইটে হয় মই ভুলো হ'ব পাৰো বাৰু কিন্তু যিমানখিনি গম পাইছো নেক্সট ইয়াৰ পৰা ইখিনি মানে ক'বলৈ গলে ইমপ্লিমেন্ট হ'ব মেম can I call you bromine without bro তাৰপিছত এতিয়া চাও মেম আসাম হাই সেকেন্ডাৰী মডেল দিছে টিটো CBSE স্যাম্পল পেপাৰ ইনক্লুডিং ম্যাপ ওয়ার্ক আৰু কাৰ্টুন দিছে সো সবৰে কনফিউজন আছে প্যাটাৰ্নক লৈ মোৰ নিজৰো কনফিউজন হৈছে প্যাটাৰ্নক লৈ ইন কেস যদি প্যাটাৰ্নটো হেনেকুৱা দিয়ে তোমালোকে কি কৰিবা ওয়ান মাৰ্কাৰ্স খিনি ভালদৰে পঢ়িবা মই ইতিয়াতে কৰো ইন কেস যদি দি দিয়ে পঢ়িবা যদি আসাম হাই সেকেন্ডাৰী হেতুক লৈ তোমালোকে কনফিউজড হৈ আছা জাস্ট ট্ৰাই টু সামহাউ read Indian politics khonibo largest garage sale yes largest garage sale is an important question but tar agot moi eta desktop le ubhoti jao important long questions kini discuss koro ekin tumaloke note down kora tar moi sao largest garage sale Largest garage sale is not a question from this chapter I feel na etu imano bhitor pa nidie largest garage sale muro eniko lagise etu nohoy yar গম পাইছা তোমালোকে এখিনি এটু চ্যাপ্টার রিলেটেড যদি কিবা কোয়েরিজ আছে প্লিজ এড্রেস করা এন্ড ইফ আই এম রং ইন সাম কেস মু বুজাই দিয়া যে এটু টপিক আছে মেম তেতিয়া মই তোমালোকক কব পাৰিম আই হ্যাভেন্ট ফাউন্ড ইট ইয়েট দ্যাটস why I'm a bit confused এতিয়া সোয়া ডিসকাস the conditions of Soviet Union after second world war এই কন্ডিশনস কেটা কিমান মার্কসৰ দিব এতিয়াতে কলো 4 মার্কসৰ garbage sale
লাৰ্জেষ্ট গাৰাজ চেল তাকে মই ভাবিছো লাৰ্জেষ্ট গাৰাজ চেল কি হয় কি দিছা কোৱেশ্চন 4 এটো হৈছে 4 মাৰ্কৰ ইম্পৰ্টেন্ট কোৱেশ্চন এইখিনি বাৰ মই ডিসকাস কৰিলো তাৰপিছত মই লাৰ্জেষ্ট কি বুলি কয় গাৰ্বেজ চেললৈ যাম আছে হয় আছে গম পাইছো কিন্তু গাৰাজ চেল বুলি কোৱাত মই ভাবিলো কি গাৰাজৰ কথা আহিলে ঠিক আছে সেইবাবে মোক ভুল নুবুজিবা তাৰপিছত চোৱা ডিসকাস এবাউট দি কন্ডিশনস অফ সোভিয়েট ইউনিয়ন আফটাৰ সেকেন্ড ওয়াৰ্ল্ড ওয়াৰৰ পিছত যিখিনি কন্ডিশনস আছে সেইখিনি তোমালোকে বিৱৰি লিখিবা আৰু যেতিয়া 4 মাৰ্কাৰ্স লিখিবা এতিয়াতে মই এটা তোমালোকক টিপস দি দিও when you will write 4 markers whenever you write any 4 marker question whenever you attempt any 4 marker questions try to somehow write in point wise point wise তোমালোকে ডিস্ট্ৰিবিউট কৰাটো বহুত বেছি ইম্পৰ্টেন্ট হয় 4 নম্বৰীয়া যিকেইটা প্ৰশ্ন উত্তৰ আছে কাৰণ তাত তোমালোকে পইণ্ট নম্বৰ 1 দি টপিকটো লিখিবা সাপোজ টপিকটো হৈছে হেডিংটো হৈছে rise of nationalism প্যাটাৰ্নটো তোমালোকক শিকাই দিছো দে এতিয়াতে যাতে তোমালোকৰ কনফিউজন হয় rise of nationalism a keywords rise of nationalism is a keyword right try to highlight the topics বুজিলা যেটো মানে মেইন টপিক আছে হেতু হাইলাইট কৰিবা rise of nationalism মানে কি সার্কেল নকৰিবা বহুত বেয়া দেখি বহুত মানে ক্লিন না লাগে but if you want to do a clean work definitely go for an underline কৰিবা যিখিনি keywords আছে underline কৰিবা তাৰ পিছত লিখিবা আৰু ভুলটো এটো নকৰিবা যে 4 নম্বৰ তোমালোকে ডাইৰেক্ট পইণ্টস লিখিবা ডাইৰেক্ট পইণ্টস লিখিবা এনেকে যেটো সাব টপিক হয় সাব টপিকটো এনেকে হেডিং দিবা তাৰ পিছত ট্রাই কৰিবা লিখিবলে যে এনেকুৱা হৈছিল সোভিয়েট ইউনিয়নত মানে মানুহখিনি মাজত এটা ন্যাশনালিষ্ট সেন্টিমেন্ট জাগি উঠিছিল হেতুক আমি কো রাইজ অফ ন্যাশনালিজম ইন সোভিয়েট ইউনিয়ন হেখিনি কথা তোমালোকে ভালদৰে লিখিবা 4 নম্বৰীয়া মানে কোৱেশ্চন আনসাৰ্স বোৰত এতিয়া মই চাও ম্যাম শক থেৰাপিটো বুজাই মই শক থেৰাপিটো বুজাই আছো ইংলিশ মিডিয়ামত লাৰ্জেষ্ট গাৰাজ সেল নে গাৰ্বেজ সেল মোক ভালদৰে কোৱা দেই মই তাৰ পিছত তোমালোকক বুজাই দিম ভালদৰে কোৱা মই তেতিয়াহে বুজাই দিম এটো চ্যাপ্টাৰ ৰিলেটেড যদি হয় মোক গাৰাজ সেল নে গাৰ্বেজ সেল হেতু স্পেসিফাই কৰি দিয়া মই তোমালোকক বুজাই আছো অলপমান ৰিসাৰ্চ কৰি জাস্ট 1 মিনিটত কনক্লুজন নিলিখিলে হবনে কনক্লুজন নিলিখিলে নহব লিখিবই লাগিব তুমি আৰু হেকেটা 6 মাৰ্কাৰ্ছত কৰিবা 4 মাৰ্কাৰ্ছত নিলিখিলে হ'ব ডেফিনেটলি you don't have to write conclusion for the 4 markers এতিয়াতে মই স্পেসিফাই কৰিছো কিন্তু 6 মাৰ্কাৰ্ছত তোমালোকে কনক্লুজনস লিখিবা হেতু মই এতিয়াতে মই কৈছো আৰু আগলৈ কৈ থাকিম কনক্লুজন is very important with current context মানে present current affairs বোৰ লগত বহুত ইম্পৰ্টেন্ট এটা ইন্দো পাকিস্তান ৰিলেশনশিপ যদি আহে তোমালোকে যদি পেহেলগামৰ এটেক নিলিখো বুলি ভাবিছা then definitely that's a minus point তোমালোকে পেহেলগামত 2025 ত কি হৈ গৈছে হেখিনি লিখিব লাগিব অপাৰেশন সিন্দুৰৰ কথাও লিখিব লাগিব that's how importance হে prominence to effect to তেতিয়া গম পাবো ন এক্সামিনাৰ যে তোমালোকে জানা টপিকটোৰ বিষয় you know that is the thing আৰু হয় এটো কথা ৰাইট হয় যে লাইন বাই লাইন তোমালোকৰ আনসাৰ্স বোৰ নপঢ়ে সেই কাৰণে ট্রাই কৰিবা কিওয়াৰ্ডস বোৰ হাইলাইট কৰিবলৈ সকলোৰ ওচৰত ইমান টাইম নাথাকে তো যে লাইন বাই লাইন পঢ়ি থাকিব মাৰ্কস কাটি থাকিব no they will see that you know or not হে কনক্লুজন পঢ়িব ইন্ট্ৰোডাকশন পঢ়িব বডিটো ওপৰৰ পৰা চাব কিওয়াৰ্ডস খিনি চাব তাৰ পিছত তোমালোকক হে কাৰেক্ট চিনটো দিব যে 6 out of 6 পাইছে এ পাৰ্টিকুলাৰ ইন্ডিভিজুৱেল জনে এ পাৰ্টিকুলাৰ ছাত্ৰ ছাত্ৰী জনে whoever তাসো এতিয়া সোৱা যে why the people of Soviet Union were not satisfied with the Soviet system important question হয় কিন্তু এটো 4 নম্বৰৰ কাৰণে লিখিবা তোমালোকে জানা সগে এটো আনসাৰ্স বোৰ মই ডিসকাস নকৰো বাৰু কিন্তু তেও প্যাটাৰ্নটো মই কৈ দিছো যে মানুহখিনি কিয় satisfied নাছিলে হেখিনি তোমালোকে লিখিবা 4 মাৰ্কস কিয় satisfied নাছিলে আৰু কিয় satisfied নাছিল তোমালোককে খুদিছো দিয়াচোন ইমান গুটে বছৰটো পহিলা ফাৰ্স্ট চ্যাপ্টাৰটোক 4টা ৰিজন দিয়াচোন ডাইৰেক্ট পইণ্টস কেটা দিয়া সকলো যিমানবোৰ ষ্টুডেন্টছে চাই আছে 15টা কনকাৰেন্ট ভিউয়াৰ্স মোৰ তোমালোকে কোৱাচোন কিয় satisfied নাছিলে 4 reasons state 4 reasons to me right now point number 1 ডাইৰেক্ট খালি বস্তুখিনি দিবা এক্সপ্লেইন নকৰিবা পইণ্টস কেটা খালি কবা কিয় নাছিল তোমালোকক খুদিছো আজি এটো কোৱেশ্চন মই তাৰ পিছত discuss about the consequences of disintegration of USSR হব বাৰু এটো তোমালোকে আনসাৰ কৰি লোৱা তেতিয়ালে মই অলপ গাৰাজ সেল নে গাৰ্বেজ সেল যেটো তোমালোকে কৈ আছে খুদি আছে হেতুৰ বিষয় অলপ ৰিসাৰ্চ কৰো এটো 6 মাৰ্কাৰ হয় তাৰপিছত মই এই 6 মাৰ্কাৰটো ডিসকাস কৰিম highly bureaucratic and authoritarian হয় এটা হয় one point is highly bureaucratic and authoritarian then second point ডাইৰেক্ট হেনেকে দি দিয়া 1 2 3 চাইটা পইণ্ট মই দেখিব লাগে কমেন্ট সেকশনত তেতিয়া মোৰ ভাল লাগিব যে তোমালোকে চাই আছে তোমালোকে জানা মানে
গাৰ্বেজ চেল দিয়ক কনচিকুৱেঞ্চেছ অফ শ্বক থেৰাপি আছে ৰবা মই চাই আছো মই তোমালোকৰ কনফিউজনটো একদম দূৰ কৰি আছো গাৰ্বেজ চেল ইন USSR অলপমান মোক টাইম দিয়া largest collapse largest garbage cell মানে shock therapy যেতিয়া আহিছিলে সেই shock therapy টাইমত এটা মানে ইম্পৰ্টেন্ট প্ৰমিনেন্ট টপিক হয় গাৰ্বেজ চেল মানে ডাঙৰ মানে যিখিনি গাৰ্বেজ হয় গাৰ্বেজ মানে তোমালোকে যে জানা ন হেতুক লৈ সেল এটা হৈছিল ইমানৰ ভিতৰ পৰা নিদিয়ে দিয়ে লাৰ্জেষ্ট গাৰ্বেজ চেল বুলি নিদিয়ে কিন্তু এতিয়াতে মই কৈ দিলো যে কোট হৈছিল হেতু দিব পাৰে USSR বুলি লিখিবা সোভিয়েট ইউনিয়ন বুলি লিখিবা বুজিলা সেই কাৰণে ইমান বেছি মানে ডাইভাৰ্সিফাইড নিদিয়ে আৰু হেতু মই লিখি দিলো অৰ্থনীতিক মেম 6 মার্কস আনসার্স কেনেকৈ লিখিম মই তে কৈ আছো তোমালোকে দিছা হাইলি বিউৰোক্ৰেটিক মুস্কানে দিছা অৰ্থনীতিক স্থবিৰতাৰ বাবে হয় ঋষিয়ে দিছা এটো হয় somehow true সমবায়িক অৰ্থনীতিক ordinary people became more knowledgeable about the advancement of the West. That's a true topic. Eto kinte hossai bhoraba kinte Westor jitu mane technology asile, Westor jitu system asile, the people jikhini manu ami ordinary boli nokole jikhini common citizens asile, he citizens kini bahut besi advancements eta teolukor mindot soli asil je hoy Westor jitu system ase amar system tut se bahut khini bhal, bahut khini advanced, bahut khini advantages ase and we are somehow trapped into this social authoritarian model right true মোৰ বহুত ভাল লাগিছে Gorbachev reforms tug of war ma'am 6 marks answer কেনেকৈ লিখিম এটো হৈছে yes এটো হৈছে Gorbachev reforms tug of war এটো মই একদম এগ্ৰি কৰো মুস্কানে ঠিকে কৈছা তাছো ma'am 6 marks answers কেনেকৈ লিখিম এতিয়া সোৱা discuss about the consequences of the disintegration of the USSR this is a very important question প্ৰতিবাৰে common বুলি ধৰিৰা very common ডাইৰেক্ট কমন বুলি কৈছো দা এটুক মই কৈছো যে কমনে হয় consequences আহে এটা টপিক আছে বুকত consequences অক লৈ this is very important and this is for 6 marks 6 নম্বৰৰ কাৰণে কেনেকৈ লিখিবা এতিয়া এই কোৱেশ্চনটো সোভিয়েট ইউনিয়নৰ ভংগৰ পৰিমাণ সমূহ সংক্ষেপ আলোচনা কৰা অসমীয়া মাধ্যমত আছে অসমীয়া মাধ্যমৰ ছাত্ৰ ছাত্ৰী সকলৰ কাৰণে এইখিনি মই তোমালোকক কৈ দিছো rise of nationalism in Russia, Baltic states, Ukraine, Georgia. Very good, Muskan. Very good. Tumi parisa. Thank you so much for at least responding. যে দুই এটা যে ৰেসপন্ড কৰিছা বহুত ভাল লাগিছে মোৰ তাৰপিছত সোৱা 2 মার্কসৰ কাৰণে কিমান লাইন লিখিম হেতু মই কৈ আছো কিন্তু তাৰে আগত মই এই চ্যাপ্টাৰটো ৰিলেটেড 6 মার্কস কেনেকৈ লিখিবা মই হেতু প্যাটাৰ্নটো শিকাই দিছো তোমালোকক suppose এটা তোমালোকে consequences লিখিব গৈছা হা consequences লিখাৰ আগত অলপমান তোমালোকে ইন্ট্ৰোডাকশন দিবই লাগিব ইন্ট্ৰোডাকশন ইজ নেসেসারি ইন্ট্ৰোডাকশনত তুমি কি ভৰাব পাৰা 4 লাইনৰ ইন্ট্ৰোডাকশন এনেকুৱা নহয় যে বহুত বেছিও লিখিবা 4-5 লাইনৰ এটা ইন্ট্ৰোডাকশন দিবা এটো কোৱেশ্চনৰ কনসিকুৱেন্সেস অফ সোভিয়েট ইউনিয়নৰ হে কনসিকুৱেন্সেস তোমালোকে কি লিখিব পাৰা সোভিয়েট ইউনিয়ন আৰু USA মাজত যেটো rivalry হয় হেতু লিখিব পাৰা that after a long lasting rivalry between the Soviet Union and the USA we have seen a drastic change that the USSR was finally disintegrated in the year 1991 mention 1991 কেতিয়া disintegrate হল 1991 কি লিখা তোমালোকৰ ওপৰত কথা বুজিলা কি কেনেকৈ লিখা তোমালোকৰ খালি ইন্ট্ৰোডাকশনত অকনমান ইন্ট্ৰোডাকশন দিবলৈ ট্ৰাই কৰিবা ৰিগাৰ্ডিং দি টাইট সিস্টেম অফ USSR অৰ ৰিগাৰ্ডিং দি সোভিয়েট ইউনিয়ন যে সোভিয়েট ইউনিয়নে কি কৰিছিল জাস্ট ফৰ 4 to 5 লাইনস বেছি ড্ৰেগ নকৰিবা কাৰণ টাইমো তোমালোকৰ হাতত নাই কেতিয়া ইন্ডিয়ান পাৰ্ট কেতিয়া এটেম্প কৰিবা হেনেকে হলে এটেম্প কৰিব নোৱাৰিবা ইমান যদি মানে ড্ৰেগ কৰা তাৰ পিছত সোৱা কনসিকুৱেন্সেস যেহেতু 6 মার্কসৰ কাৰণে আছে ট্ৰাই কৰিবা মেইন বডিটোত কনসিকুৱেন্সেস বোৰ ভৰাবলৈ consequences bor bharaba aru tak point wise likhiba point wise mane ki first hoise likhi leba upor je consequences of the disintegration of USSR are eneke dhunia ke likhiba is eneke likhiba prothom to hoise the first point you have to write end of cold war ki hol mane 1991 or pisot ki hol jetia finally
we have seen that USSR was toppled or USSR was disintegrated. tar pisot ki hol he samoy swa khinit ki hol amar jikhon hitol juddho asil hitol juddho was ended finally. hitol juddho samapti nijor porjayole gol seto likhe tumaloke highlight koriba. Keywords are highlighting the keywords are very very important. আৰু তাৰ পিছত তোমালোকে লিখিবা গুটে ষ্টৰীটো আৰু গুটে ষ্টৰীটো এনেকুৱা হয় যে গুটেখিনি লিখি দিবা নিলিখিবা 2-3 লাইন লিখিবা পইণ্টছ কেটা তাৰ পিছত সেকেন্ড পইণ্ট হেনেকে স্টাৰ্ট কৰিবা ইউনিপোলাৰ ওয়াৰ্ল্ড ইউনিপোলাৰিটি আহি গল বাইপোলাৰ ষ্ট্ৰাকচাৰটো এন্ড হৈ গল ইউনিপোলাৰিটি ইন দি এন্টায়াৰ ওয়াৰ্ল্ড হেনেকে লিখিবা বডিটো বুজিছা ন হোপ সো এখানে বুজি পাইছা এখানে বডিটো লিখিবা তাছত 2-3 লাইন আকৌ লিখিবা এটো টপিকক লৈ তেনেকে তোমালকে 6টা বা 5টা লিখিবা অতিছে বেছি আৰু ইমান বেছি ড্ৰেগ নকৰিবা বুজিলা তাৰ পিছত কনক্লুজনত তোমালকে ভৰাবা যে কেনেকে কনক্লুজন কিন্তু এড কৰিবা কনক্লুজনত কারেন্ট কনটেক্সট ভৰাবা এতিয়াতে মই কলো কনক্লুজন 6 মাৰ্কাৰ হলে কনক্লুজন লাগিবই কিন্তু কনক্লুজনত কারেন্ট কনটেক্সটটো ভৰাবা কারেন্ট কনটেক্সট কারেন্ট কনটেক্সটত কি লিখিব পাৰা যে কেনেকে USSR এট প্ৰেজেন্ট কি কৰিছে USSR ডিসইন্টিগ্ৰেট হৈ যোৱাৰ পিছত ৰাছিয়া কেনেকে মানে successor বনিছে ৰাছিয়া কি কৰিছে and even at present context to side since 2025 we have noticed Russia Ukraine war officially he Russia Ukraine war মাজতো লিখিব পাৰা মানে সেই কথাখিনিও তোমালোকে বিৱৰি ডিসকাস কৰিব পাৰা because Russia আৰু ইউক্ৰেইনৰ যেটো মানে ৰিলেশনশিপ আছিল সেই ৰিলেশনশিপটো বহুত আগৰ আছিল because they both were parts of USSR সেইখিনি তোমালোকে ভৰাব পাৰা এবা ভৰাবা ৰাছিয়া আৰু ইউক্ৰেইন ভৰাবা কারেন্ট কনটেক্সটত current context Russia and Ukraine এই দুইটা টপিক ভৰাবাই this is very very important for your examination বহুত বেছি ইম্পৰ্টেন্ট হয় হল এটো আসলে 6 মাৰ্কাৰ 6 মাৰ্কস এটা টপিক হয় ইম্পৰ্টেন্ট টপিক হয় তোমালোকে প্লিজ ট্ৰাই কৰা ভাল দৰে এই গুটে ফৰমেটটো মানে মেইনটেইন কৰিবলে আৰু তাৰে মাজত তোমালোকে বডিত কিন্তু এটা কামো কৰিব পাৰা যদি বেছি টাইম নাথাকে ফ্লো চাৰ্টও বনাব পাৰা ফ্লো চাৰ্ট কেনেকে বনায় হয় ন ফ্লো চাৰ্ট এতিয়া এনেকুৱাকে বনাব পাৰা ইয়াৰ ওপৰত কনসিকুৱেন্সেস বুলি লিখিলা মইতো হেটো এপ্লাই কৰিছিলো কনসিকুৱেন্সেস বুলি তোমালোকে লিখিলা সপোজ এনেকে লিখিলা আৰু কনসিকুৱেন্সেস এনেকে ধুনিয়াকে লিখিব পাৰা পইণ্ট নম্বৰ 1 পইণ্ট নম্বৰ 2 হয় নহয় এনেকে পইণ্টস কেটা লিখিবা 1 2 1 2 1 2 আৰু চাৰিটা লিখি দিব পাৰা তেনেকে ধুনিয়াকে এটো ফৰমেটত ধুনিয়াকে লিখিব পাৰা এনেকে নিজৰ পইণ্টস খিনি ষ্টেট কৰিবা এটো ফ্লো চাৰ্টও ইউজ কৰিব পাৰা এন্ড ফ্লো চাৰ্ট ইজ very very effective for your examinations 6 markers or ভিতৰত বডিটো তোমালোকে এখিনি বস্তু ভৰাবা you can add and interpret a flow chart as well so এখিনি আসলে আমাৰ যেটো টপিক হয় হেতুৱে আৰু কি এক্সপ্লেইন কৰিব লগা আছে জলদি কোৱা ম্যাম পয়েন্ট ওয়াইজ লিখিলে হব ন পয়েন্ট ওয়াইজ লিখিব পাৰা যদি তোমালোকে ভাবিছা যে ফ্লো চাৰ্ট বনাই থাকিলে একদম পুৰা কামুৰ নালাগে তোমালোকে পয়েন্ট ওয়াইজ লিখি দিব পাৰা খালি পয়েন্ট ওয়াইজ অন মুস্কান ট্ৰাই টু হাইলাইট দি কি টপিক এন্ড অফ কোল্ড ওয়াৰ এনেকে নিলিখিবা দা কোল্ড ওয়াৰ এন্ডেড সেটো পয়েন্ট নিলিখিবা একদম মার্কস কাটিবলে ধুনিয়াকে একদম টিচারে মানে পায় মানে এটা ওয়ে যে মার্কস কাটি দিব ডাইরেক্টলি লিখিবা ডোন্ট ডাইরেক্টলি রাইট দ্য পয়েন্টস ট্রাই টু হাইলাইট দি কিওয়ার্ডস কি টপিক দেন ইউ স্টার্ট দ্য ওয়ার্ডস যে এনেকে যিখন কোল্ড ওয়াৰ আছিলে চলি আছিলে USA আৰু USSR মাজত হেখন ফাইনালি এন্ড হল হেখন লিখিবা বাস দ্যাটস ইট ইউ ডোন্ট হ্যাভ টু মোর এক্সাজারেট তোমালোকে ক্লাস 12 ৰ হয় এতিয়াও হেতু পাহৰি নাযাবা আৰু খালি অলপমান ষ্টেণ্ডাৰ্ডটো বহাবলে তোমালোকে ফ্লো চাৰ্টস ভৰাব পাৰা বডিটো ধুনিয়াকে পইণ্ট ওয়াইজ দিব পাৰা আৰু কনক্লুজন এড কৰিবা আৰু ইন্ট্ৰোডাকচন এড কৰিবা তোমালোকৰ 6 out of 6 কনফাৰ্ম হেতু মই লিখি দিলো পাই যাবা তোমালোকে তাৰ পিছত সোৱা বাই মোৰ চাৰ্জ 2% আছে তোমালোকে চাৰ্জাৰ লগাই ইউজ কৰিব পাৰা হয় নহয় এনেকুৱা নহয় যে চাৰ্জ 2% আছে বুলি যাবা গৈ এখিনি চাই যোৱা কাৰণ বহুত ইম্পৰ্টেন্ট মানে মই আজি দি আছো আজি এদিন মই ওয়ার্ল্ড পলিটিক্স আৰু মই নাহো আৰু ওয়ার্ল্ড পলিটিক্সৰ বিষয়ে কথা নাপাতো দেন আই উইল অনলি টক এবাউট ইন্ডিয়ান পলিটিক্স ইন নেক্সট সেশন মেম কনক্লুজন নিলিখিলে হবনে কনক্লুজন লিখিবা নিলিখিলে নহব কনক্লুজন দিবা 6 মাৰ্কাৰ্ছত দিবা তোমালোকে 2 মাৰ্কছৰ কাৰণে নালাগে 4 মাৰ্কছৰ কাৰণে নালাগে বাট 6 মাৰ্কছৰ কাৰণে দিবাই ওভাৰৰাইটিং মাৰ্কস কাটিব নেকি ওভাৰৰাইটিং মাৰ্কস নেকাটে যদি তুমি ক্লিন ওয়েট লিখা দে উইল নট ডিডাক্ট ইয়োৰ মাৰ্কস আৰু কি বুজাব লগা আছে কোৱা জলদি কোৱা কমত সেল হৈ গৈছিল ওয়েস্টে বহুত ইম্পৰ্টেন্স দিছিল ইয়েস গাৰ্বেজ সেল যদি
থৰো যদি হেৰি এটা দিব লগা আছে মানে ইম্পৰ্টেন্ট word এটা দিব লগা আছে definitely garbage sale is the largest sale in the history হব এটো 1 মাৰ্কাৰ হয় আহা নাই এতিয়ালৈ কিন্তু তেও চাই যাব ওপৰৰ পৰা দেই garbage sale টো কথা যেটো বহুত বেছি ডিবেট চলি আছে end of Cold War confrontation and ideological disputes whether the socialist system would beat the capitalist system and demanded in the ends of the arms race possible hoy hoy hobo hoy this is true Arab Spring ঠিক আছে Arab Spring to বুজাব লাগে মই বুজাই দিম তাৰে আগতে সোৱা গুটে টপিকস খিনি মটো শেষ কৰি লব বিচাৰিছো Do you think India and Russia have maintained good relations? Give 4 reasons. 4 to 6 mark. এবাৰ আহিব পাৰে এনে জেনুইনলি নাহে বহুত কম হা দেখিছো মই ইন্ডিয়ান ৰাছিয়া ৰিলেশনশিপ টো আহিও যাব পাৰে 4 নম্বৰ কাৰণে আহিব পাৰে 6 মাৰ্কছৰ কাৰণে আহিব পাৰে যেতিয়া লিখিবা আৰু তেতিয়া যে লিখিবা ট্ৰাই টু ইলাবৰেট 4 নম্বৰ কাৰণে যদি আহে ইকোনমিক বুলি লিখিব লবা ইকোনমিক ৰিলেশনশিপস এনেকুৱা হৈছে আমাৰ অৰ্থনৈতিক ৰিলেশনশিপ টো তাৰপিছত পলিটিক্যাল ৰিলেশনশিপ লিখিবা সোশ্যাল ৰিলেশনশিপ লিখিবা কালচাৰ ৰিলেশনশিপ লিখিবা আজি যে আমাৰ যেটো সনাতন ধৰ্ম এট প্ৰেজেন্ট যে চলিছে এট প্ৰেজেন্ট এটো ওয়ার্ড যে ৰাখিবা কিন্তু আনসারস পুৰ এট প্ৰেজেন্ট যেটো আমাৰ সনাতন ধৰ্ম আমাৰ হিন্দু যেটো সংস্কৃতি হয় সেই সংস্কৃতিটো বা কিমান ইনফ্লুয়েন্স পাইছে মানে ৰাছিয়াৰ মানুহখিনি আমি দেখিব পাৰো তোমালোকে যোৱাসন পুৰী যোৱা জগন্নাথ যোৱা তাত দেখিবা most of the Russian peoples are there they are actually indulged in that Hare Krishna dharma হেতুৰ কথা তোমালোকে কালচাৰ ডাইমেনশনছৰ কথা লিখিব পাৰা হিন্দী নহয় সৰি ইন্ডিয়া এন্ড ৰাছিয়াৰ কথা তোমালোকে মুভিজৰ কথা লিখিব পাৰা যেটো সংমিশ্ৰণতা আছে তোমালোকৰ বুকতে আছে হেখিনি হত এটো বৰ বক্স ওয়াইজত আছে if I have noticed if I'm not wrong in your NCERT book but this is a very important question as well right attempt your answer major consequences disintegration eto to common question hoy ami to janu consequences already we have discussed যেহেতু PYQ হমা আকো দিছু উঠাই why did the Soviet Union disintegrated হেতু তোমালোকক মই খুদিছো কিয় disintegrated হৈছিল এটা লাইনত এটা আনসাৰ মোক দিয়া at present এটা word আৰু ইয়াটো 4 এই গুটেখিনি 4 to 6 মাৰ্কাৰ্স বুলি মই কৈ দিলো এক্সট্ৰা কে লিখি থাকাছে 4 to 6 মাৰ্কাৰ্স হয় তাৰ পিছত what were the factors forced Gorbachev to initiate the reforms of USSR এখিনি তোমালোকে পঢ়িছা সকে কোনবোৰ কাৰণে গৰ্বাচেভে সোভিয়েত ইউনিয়নক সংস্কাৰ আৰম্ভ কৰিবলৈ বাধ্য কৰিছিল কোনবোৰ কাৰণে the rise of nationalist sentiments between the people within the individuals what is shock therapy what are the consequences of shock therapy in the post communist region was it the least way for transitions of communism to capitalism এটা shock therapy মানে কি হয় shock therapy হৈছে কবলে গলে তোমালোকে কিছু মানে খুদিছা যে shock therapy টো বুজাই দিব transition কি হয় transition এতিয়া মই এটা real transitionৰ কথা কৈ থাকা নাই কিন্তু I am talking about the transition from the authoritarian socialist model to capitalist model হেতুকে আমি shock therapy বুলি কও capitalist যেটো এটা টাইট সিস্টেম আছিল সকলোখিনি কোনে ৰাজ্যই কন্ট্ৰোল কৰিছিল হয়নে নহয় গুটে আমাৰ ৰাজ্য গুটে দেশে কন্ট্ৰোল কৰিছিল এই গুটে কলম টুকুৰা ধৰি এই ফোন টুকুৰা ধৰি সোভিয়েত ইউনিয়নৰ এনেকুৱা আছিল it belong to the government আৰু হেতুকে চেঞ্জ কৰিবলে ওয়ার্ল্ড ব্যাংক IMF এওলোকে অলপমান ইনিশিয়েটিভস ললে যাতে এই সিস্টেমটো ট্রানজিট হয় মানুহখিনি যিখিনি লোকসান হৈছে সেই লোকসানখিনি যিখিনি ভৰপাই হ'ব লগা আছে হেখিনি হয় ধুনিয়াকে এটা ডেমোক্ৰেটিক ক্যাপিটালিস্ট মডেললে পৰিৱৰ্তন কৰিব লগা হয় যত প্ৰাইভেট ওনাৰশিপ আছে এই পেনটো মুৰে হয় এট প্ৰেজেন্ট this phone belongs to me only that is known as shock therapy আৰু ইয়াৰ consequences খিনি ভালদৰে লিখিবা this is for 6 marks দে আহিলে 6 নম্বৰত আহিব পাৰে কিন্তু ধুনিয়াকে লিখিবা due to economic crisis অৰ্থনীতি অভাৱ highly corruption thank you it's an important topic yes it's an important topic teens kitchen এ দিছা হয় দিয়া চাই যাবা garbage sale টোৰ কথা চাই যাবা যেহেতু ইমান বেছি ডিবেটস হৈছে আহা নাই but আহিও যাব পাৰে এনেকুৱা নহয় যে নাচাবাই you are right somehow sai jaba garbage sale to jodi hoy eneka private companies bur eneka sell korisile this is true definitely ma'am globalization a important topic di asu ma'am aji kiman class hours hobo aru olopman time tumaloke okonman muk diha somoy ekhini tumaloke note down kora mo next মানে চ্যাপ্টার দুলে মুভ কৰিছ আৰু নেক্সট চ্যাপ্টার টু ৰিলেটেড জি টপিকস আছে এতিয়া তোমালোকে আনা মই এড্ৰেছ কৰিব নোৱাৰিলেও মই ট্ৰাই কৰিম এট লিষ্ট মানে যিখিনি তোমালোকৰ নেসেসিটি আছে সেইখিনি মই এড্ৰেছ কৰিবলৈ ৰবা চাই লোৱা এইখিনি নোট ডাউন কৰি লোৱা যদি নোট ডাউন অলৰেডি হৈ আছে তেতিয়া নালাগে আৰু
Arab Spring মানে হৈছে যেটো Arabian protest হৈছিলে হেতুকে আমি Arab Spring বুলি কও the protests which were happening in the Arabian region is known as Arab Spring হেতু one marker হিচাপে আহিব পাৰে garbage sale is also very important এই দুইটা টপিক নতুন টপিক হয় সাবা and I am very grateful to the students who are watching it in a very attentive way jate examot তেওলোকৰ কোনো ফালৰ পৰা কমি নহয় হেবাবে তেওলোকে বহুত procesta korisa and I appreciate your efforts garbage sale and after garbage sale ki ase aru eta important topic Arab Spring bhalke pohilwa security bujai dibo sob bujai asu moi ma'am aji world politics all chapters abone hoy all chapters hobo kunba jodi asa moi tumalokok koisu bhal dore নিজৰ ফ্ৰেন্ডছ এণ্ড অলক ইনফৰ্ম কৰিতে গোটেই ৱৰ্ল্ড পলিটিক্স মই ডিসকাস কৰিবলৈ গৈ আছো হোপ সো এখিনি হল ফাৰ্স্ট চ্যাপ্টাৰ ইমানতে মই সমাপ্ত কৰিছো আৰু একো ডাউটস একো কোৱেৰিজ তোমালোকে প্লিজ নকবা এটুক লৈ বিকজ মই এটা নেক্সট চ্যাপ্টাৰলৈ মুভ কৰিব লৈছো সেশনটোৰ এন্ডিংত কবা যদি ইন কেস কিবা লাগে এতিয়া সোৱা কন্টেম্পৰেৰী সেন্টাৰস অফ পাৱাৰ ইউৰোপিয়ান ইউনিয়ন বহুত ইম্পৰ্টেন্ট হয় ASEAN বহুত বেছি ইম্পৰ্টেন্ট হয় China ইম্পৰ্টেন্ট হয় এইকেটা হৈছে ইম্পৰ্টেন্ট টপিকস of this entire chapter questions homo keneko ahibo pare permanent members of UN Security Council of the European Union thaka UN Security Council permanent members khini naam likha 2 marker eto 2 marks ekhini 2 marks e hoy Marshall Plan ki hoy tumaloke likha 1947 Marshall Plan European Union e kyo nation state hisabe act koribole loise tar reasons khini diba 4 marks eto reasons homo bhal dore ase tar pisot objectives of ASEAN বহুত important hoy etu moi jete kol objectives of ASEAN tumaloke sai jaba jikhini mane kobole gole Association of Southeast Asian region he region khini karone mane jikhini podokhep loisil he objectives khini bahut important hoy etu chapter opra tar pisot for modernization proposed by Zhou Enlai in the year 1973 ne 1972 asile ma pahorilo bar Zhou Enlai jeti ahisil tetia ami gom pao je e sarita modernization propose koisil hoba 1978 hobo pare roba for your assurance ma likhie disu je Zhou Enlai ketia ahisil ma sai disu alaman research koilo Zhou Enlai visited China for modernization ketia propose koisil for modernization proposed in which year to must had isu 1978 মানে কবলে গলে Deng Xiaoping এ 1978 ত ভালদৰে ইমপ্লিমেন্ট কৰিছিল কিন্তু Zhou Enlai মেইন ইন্ট্ৰোডাকশন তো কৰিছিল কিটা 1964 ত হবো এখিনি তোমালোকে নোট ডাউন কৰিলো আৰু কিবা আছে Ma'am, shortage of food and ma'am, aji world politics habone kiba disan hi tumaloke sao ma'am concept to clear kori diok gole hobone hobo 1978 hoy yes it's true 1978 likhiba aru Deng Xiaoping e disile for modernization ki sector asil tumalokor monot ase trade science agriculture economic development sarita sectors that is very important for modernization hol ekhini asile ekita important topic hoy etu chapter opra tar pisot write a short note on ASEAN etu to important hoy European Union kyo important hoy hetu eta short note ase jikhini aims and objectives ase European Union tumaloke likha panchashil ki hoy in the year 1954 hetu tumalokor 2 marker hisabe ahibo pare panchashil agreement tar pisot ASEAN community ki hoy tinta je pillars asile ASEAN community tumaloke paisa no he pillars kita likhiba aru pillars kita keywords highlight kori likhiba karon bahut besi important hoy he pillars tinta pillars asile he pillars kita discussion koribole max to max time ahe exam ot 4 marker hisabe ahibo pare nohoba 6 marks hisabe ahibo pare jikhini ohomia madhyamor satro satri ase tumaloke etu section so tumaloke left section to swa aru jikhini ingraji madhyamor satro satri asa tumaloke right section to swa tetia bujiba love from Silchar thank you so much Akash Kahar aru kunuba asa jodi join kora aru China's role in world politics bahut besi important de etia ma kolo etu 6 marker hisabe ahibo ধৰি লম না মানে নহয় তোমালকে ভাবাই যে 6 মার্কস এ আহিব এটো 4 মার্কস বহুত কম আহে চাইনা's role China as an economic power এইকিটা মেইনলি 6 মার্কার যদি 6 মার্কার ইন কেস নহয় 4 মার্কস
A 4 to 6 marks a China topic to ahiboi. Indo China relationships eta video ase tumaloke sai sage max to max students e kisumane jodi swa nai keneke likhibo lage answer to gute kwa ase ki likhibo lage even hetu dia ase PDF PPT sob dia ase joa etu video she hwar loge loge Indo China relationships wa Indo Pak relationships wa planning commissions wa ei tinta video glo mo already live koi thoi disu kintu aji moi important questions kini discuss koribo ahisu ei chapter tut ekhini bahut important hoy কিছুমান টপিকস কিছুমান ডেটস ইম্পৰ্টেন্ট হয় আৰু প্ৰত্যেকটো টপিকৰ পিছত কিছুমান ডেটস আছে কিন্তু সেই ডেটস তোমালোকে দিব চেষ্টা কৰিবা নহয় তোমালোকে মানে দিবাই মই হেতুৱে কলো সেই ডেটস খিনি ভালদৰে চাবা কেতিয়া হৈছিলে কি বুলি কয় ইউৰোপিয়ান ইকনমিক কাউন্সিল এস্টাব্লিশ হে ডেটস বোৰ সৰু ডেটস বোৰ তোমালোকে মনত ৰাখিবা 1 মাৰ্কৰ কাৰণে আহি যাব পাৰে আৰু যদি বাই চান্স হসাই তোমালোকৰ প্যাটাৰ্ন চেঞ্জ হৈছে নহয় আহিব সেই ডেটস বোৰে আহিব বহুত মনত ৰাখিবা ক্ৰুচিয়াল হয় ইম্পৰ্টেন্ট হয় এইখিনি আছে এই চেপ্টাৰটো লৈ কিবা যদি বুজাব লগা আছে ইম্পৰ্টেন্ট কোৱেশ্চনস বাদ দি সেইখিনি তোমালোকে সুধিব পাৰা কিবা যদি টপিক বুজি পোৱা নাই ইন কেস China's role to explain Please, China's role jodi tumaloka bujibole ichha ase titia moi tumaloka in short koi disu etia jehetu imanu time nai definitely I want to say that China was actually somehow under imperialism till 1949 ot independence pale China hetu ami gom palu aru tar pisot a modernization dor kotha to tumaloke likhiba bookot ase jitu modernization which was proposed by Zhou Enlai in the year 1964 and it was somehow actually transformed and implemented in 1978 a dates more importantly monot rakhiba tar pisot China kobole gole communist China asile communist mane we know communist is another name for socialist or socialism everything was state control only kintu lahe jetia ami dekha pao je China development to komi ahile with time tetia a modernization keta through di China jitu economic policy ase he economic policy to somehow it was reopened open door policy in China buli eta word ase eta term ase he date to sage tumaloge kwasun mur actually muru mane kobole gole confusion lage date to ketia asilo open door policy kotha tumaloge likhiba gintu je sariu falor pa je gute jitu development asile it was somehow open jitu tight economic system asile economic system to tight system opra eta kobole gole democratic flexible system ole porigonata kori dia goisile hetu ami gompa China economic power aru tapisa with times at present context tumaloge jodi swa China is actually raising as a superpower aru etu eta prediction dia goise je China gute entire world khonot till 2050 entire world khonok USA surpass kori the largest economic power hobo অৰ্থনৈতিক ভাবে ইমান জিডিপি আছে ইমান এমপ্লয়মেন্ট অপৰচুনিটিজ আছে চাইনাত and the people are very skilled in China হেখিনি কথা তোমালোকে লিখিবা এটো আসলে চাইনাৰ ৰোল লাহে লাহে জিটো মানে ওপেন ডোৰ পলিসি পিছত জিটো মানে ট্ৰান্সফৰমেশন হল হে ট্ৰান্সফৰমেশন টো পাছত যিখিনি হৈছিল হেখিনি কথা তোমালোকে লিখি দিবা কারেন্ট কনটেক্সট হৈ যাব 4 to 6 মার্কস আহিব দিস ইজ চাইনাস ৰোল একদম মানে শর্ট ওয়েট কবলে Yes, Deng Xiaoping started it. Open door policy 1970. Yes, 1978. More confused with 1964 or 1978 or much, but it is 1978. Aru he open door policy bahut important hoy. You have to mention it. Tar pisot aru kiba jodi ase etu chapter loi dhuma dhum koa জলদি কোৱা যি আছে খুদিবলগীয়া কোৱা এটো চেপ্টাৰ লৈ আৰু মই এটো চেপ্টাৰ ডিসকাস নকৰো ASEANৰ কথা তোমালোকে পঢ়িবা ASEANৰ লগত ইন্ডিয়া ৰিলেশনশিপ ASEAN ভিজন 2020 কি হয় আহিব পাৰে ASEAN ভিজন লিখি দিছো ASEAN ভিজন 2020 কি হয় হেতু আহিব পাৰে এক্সামত already kiman minutes hoise already 48 minutes hoise joldi koi gutte chapters ase 2 hours agot I want to cover up each and every chapter kiba jodi doubt ase hello ma'am hello everyone hello hi kiba doubts ase queries ase joldi kwa ekhini ase ASEAN kotha European Union kotha likhiba European Union je at present je nijor eta currency ase nijor eta kobole gole symbol ase flag ase hekhini kotha tumaloke mention koribole napahoriba and present context European Union tumaloke etu bostu add koribo para je USA jitu currency dollar he dollar currency tu dhunia ke kobole gole ki korise compete korise euro currency to euro mane European countries boro euro use hoy no eti amar India jeneke rupees use hoy rupee no sorry alopman mur gato alopman beya hoise hetu tumaloke mind nokoriba pronunciation ifal hifal hoy
মানে rupees আমাৰ ইন্ডিয়া যেনেকে rupees আছে হে ঠিক ধৰণে ইউৰোপিয়ান কান্ট্ৰিজ বোৰত কি আছে ইউৰো আছে that is the currency USA কি আছে ডলাৰ আছে হে ডলাৰ কাৰেন্সিটোৰ লগত এটা কম্পিটিশন হিচাপে ইমাৰ্জ হৈছে হে কথাটো তোমালোকে মেনশন কৰিবলৈ নাপাহৰিবা ইউৰোপিয়ান ইউনিয়নৰ মানে টপিকত I am completed all the syllabus. Thank you so much if you have completed all the syllabus. And definitely it's a good thing. He can alaman revision tumalake kori lua. A chapter to ekhini asil questions. Jodi aro eko khudibologe tumalokor nai. Tente moi move koru next chapter to le jitu hoise contemporary South Asia. Very important chapter. Yat chapter to jete tumalake pohiba protect to chapter or etata bhag ase. He bhag keta ami already gom pao. প্ৰত্যেকটো চেপ্টাৰ এটা নিজৰ এটা ডেসক্ৰিপচন আছে ইটস ৰিলেশনশিপ উইথ আৱাৰ ইন্ডিয়া গুটেখিনি মানে বস্তু বিবৰি পঢ়া বহুত বেছি ইম্পৰ্টেন্ট হয় এই চেপ্টাৰটোত yes এই চেপ্টাৰটো বহুত বেছি ইম্পৰ্টেন্ট হয় ফাৰ্স্ট কথাটো হৈছে ডেমোক্ৰেসি এণ্ড মিলিটাৰী ৰুল ইন পাকিস্তান মানে কেনেকুৱা ধৰণৰ ডেমোক্ৰেটিক আৰু মিলিটাৰী ৰুল যিটো আছিল মানে পাকিস্তানৰ গুটে কথাখিনি এক্সপ্লেইন কৰিব দিছে লং আনসাৰছৰ ভিতৰত এটো হৈছে 6 to 4 মাৰ্কস আনসাৰ 6 to 4 marks answer. He gutekhini kobo dise. Ma'am, world politics opa kiba chapter skip koribo parim niki? Eku chapter skip koribo nwara. Tumalake globalization to just 4 number hoy khetro alaban upor upor tumalake para sabole because globalization nizor words er likhibo para. But a South Asia contemporary centers of power eketa ekdome skip nokorba bahut important hoy he babe don't skip anything try to cover up everything just okonman mane mark distribution to sai ifal hifal koriba aru etu hoy democracy pakistanot kenekwa dhonor pakistanot গণতন্ত্ৰ হৈছিল আৰু সামৰিক শাসন হৈছিল হেতুৰ ওপৰত এটা টুকা লিখিব লাগে হে টুকা লিখা গুটে কামখিনি তোমালোকে কৰা মানে ভালদৰে লিখিবা মই যেনেকে শিকাইছো যেটো প্যাটাৰ্নত শিকাইছো হেনেকে লিখিবা আৰু কিয় এটো এটা ইম্পৰ্টেন্ট কোৱেশ্চন কিন্তু কজেস টু লিখা ডেমোক্ৰেসি কিয় নিটিকিল পাকিস্তানত হে কজেস কেটা ভালদৰে বিবৰি লিখিবা ইমান বেছি মিলিটাৰী ৰুলাৰ্স বিলাকক প্ৰাধান্যতা দিয়া হয় কবলৈ গলে পাকিস্তানত হেবাবে হেতু হৈছে ফাৰ্স্ট ৰিজন that's the reason that democracy could not actually last in Pakistan কোনো ফালৰ পৰা গণতন্ত্ৰৰ একো নাম আৰু চিন আমি দেখা নাপালো in so many years then write about democracy and monarchy in Nepal Nepalor gute kahinitur kotha hetuto ami janoi Sri Lankar gute ethnic conflict or kotha Sinhalese community aru Tamil community majot jitu hoisil aro LTT ki hoy LTT full form tumaloke saba v Prabhakaran kun asil PB Prabhakaran কবলে গলে in easy words Prabhakaran kun asile hekhini tumaloke bibori saba tar pisot Indo Bangladesh relationship de etu kintu important hoy I feel genuinely nahe consecutive years or mane repeat ho jabo pare 4 marks or ahiu jabo pare options di dibo but tumaloke Indo Bangladesh relationship to discuss koribo para eta bahut close intimate relationship asil Indo Bangladesh jitu relationship asil kintu pisot olopman turning point lole due to certain reasons due to the immigration reason hekhini kotha bibori likhiba Indo Bangladesh relationship ot India আৰু নেপালৰ মাজত যেটো ৰিলেশনশিপ আছে যেটো ডিপ্লোমেটিক ৰিলেশনশিপ চলি আছে এট প্ৰেজেন্ট আৰু নেপালৰ কথাটো আমি জানো যে পাৰ্লিয়ামেন্ট ইজ somehow এট প্ৰেজেন্ট কি হৈছে পাৰ্লিয়ামেন্টত নেপালত মানে ডিমলিশ হৈছে the parliament is somehow demolished in Nepal he current problems বুৰৰ কথাও লিখিবা যিখিনি হৈ আছে আৰু ইন্ডিয়া আৰু নেপালৰ মাজত কিয় কবলে গলে ডিপ্লোমেটিক ৰিলেশনশিপস আছে because নেপালৰ ৰিলেশনশিপ টু চাইনাৰ লগত ভাল হয় হেবাবে হেখিনি কথা তোমালোকে লিখিবা তাৰ পিছত মলদ্বীপস in the time of crisis যেটো মলদ্বীপস অফ ক্রাইসিস হৈছিল যেহেতু মলদ্বীপস টপিকটো বহুত সৰু টপিক হয় হেতু টপিক তোমালোকে লিখিবা আৰু ইন্ডিয়া কিয় সাপোৰ্ট কৰিছিল হেতু লিখিবা কাৰণ আইল্যান্ড কান্ট্ৰি হয় আৰু ইন্ডিয়া ফলৰ পৰা কি হৈছে এট প্ৰেজেন্ট ইন্ডিয়া ফলৰ পৰা বহুত বেছি ৰেভিনিউ জেনাৰেট হৈছে because আমাৰ ইন্ডিয়াৰ পৰা বহুতখিনি টুৰিষ্ট যায় মলদ্বীপস ভেকেশনত সৰি এক সেকেন্ড মলদ্বীপসত ভেকেশনত হেখিনি কথা বিবৰি লিখিবা তাৰপিছত সার্ক আৰু সাফটা বহুত ইম্পৰ্টেন্ট টপিক হয় SAFTA আৰু SARC এটা টপিক তোমালোকে কিন্তু নেৰিবা don't skip these topics যদি তোমালোকে মলদ্বীপস স্কিপ কৰিম ভাবিছা কিন্তু তথাপিতো SAFTA আৰু SARC কিন্তু কেতিয়াও তোমালোকে স্কিপ নকৰিবা SAFTA কেতিয়া এস্টাবলিশ হৈছিল SARC কেতিয়া এস্টাবলিশ হৈছিল কেখন কান্ট্ৰি আছে SARCৰ সামিট কিখন ফাৰ্স্ট সামিট কোট হেল্ড হৈছিল সেকেন্ড সামিট কোট হেল্ড হৈছিল হে গুটেখিনি আছে না বুকত হনে নহয় হেখিনি পঢ়ি যাবা it is very very important SAFTA is a trade agreement হয়
SAARC regional cooperation যিখিনি South Asian countries মাজত যিখিনি collaboration হয় সেইখিনিৰ বাবে সেই objectives aims আৰু কবলৈ গলে কি হয় international politics আমাৰ যেটো world politics আছে বিশ্ব ৰাজনীতিত কি পদক্ষেপ আছে সেই গুটেখিনি ভালদৰে বিৱৰি তোমালোকে ষ্টাডি কৰিবা এই টপিক কেটা importance and relevance of SAARC কিয় ইম্পৰ্টেন্ট হয় SAFTA কিয় ইম্পৰ্টেন্ট হয় এই টপিক কেটা তোমালোকে চাবাই কিন্তু Nepal and India relation is yes, Nepal and India's relationship is very good. I'm not telling that the relationship is bad, but somehow Nepal and India are having diplomatic relationships. Diplomatic mane tumala gom pa diplomatic mane etu nohoy je juddho hoy ase juddho hua nai dostumot relationship bhal hoy ami Nepalot jao hone nohoy amar India pra jay Nepalot sokur treatment or karone we go Nepal as a tourist place and even we don't even need visa and passport to travel to Nepal. In terms of that, Nepal or India logot jitu relationship ase bahut bhal hoy, kintu olop diplomatic relationship ase and China issue to gloy olop man problems ase. Moi hetu kotha he kolu. I'm talking about diplomatic relationships here. Liberation of Tigers of Tamil Ilam. Yes, LTTA full form. Hetu saba. Ma'am questions bora PDF pamne pai jaba PDF kyo na paba. Ma'am world politics or pura kiba chapter skip korbo parim ne নোৱাৰিবা হ'ব ঠিক আছে মেম বাংলাদেশৰ ৰিলেশনস লিখিব পাৰোনে ওয়াৰ্ল্ড কাপ অত বাংলাদেশ নাহিল হেতু সোৱা হেতু এটা তোমালোকে পাৰা ইন কেস তোমালোকৰ পইণ্ট অফ ভিউৰ পৰা যদি দিব বিচাৰা হেতু লাষ্টত লিখিব পাৰা কনক্লুজন হিচাপে কিন্তু হে ওয়াৰ্ল্ড কাপ টপিকটো ইমানো বেছি ৰেলেভেন্ট নহব আগতে গুটেখিনি লিখি লওয়া এট প্ৰেজেন্ট ইণ্ডো বাংলাদেশ আমাৰ ইণ্ডিয়ান সক এতিয়া সোৱা এতিয়া এট প্ৰেজেন্ট যদি তোমালোকে সোৱা ইণ্ডিয়ান বাংলাদেশৰ যিটো ৰিলেশনশিপ আছে হে ৰিলেশনশিপটো কবলে গলে ইমান ভাল নহয় মানে একেবাৰে মানে ডিট্ৰয়েশন আছে কেতিয়াবা হৈছে হে যে আমাৰ ইণ্ডিয়ান সিটিজেন এজনৰ যে বাংলাদেশক যে হ্যাং কৰি যে সামহাউ হে ইনসিডেন্টটো যে তোমালোকে গম পোৱা চাগে ন যে বাংলাদেশত somehow he was killed publicly because he was Indian, he was Hindu. Hetu tumalake promote koriba. Gom paisa hetu tumalake likhiba. Try to add these points. At present, he incident to hoi goisil. Tetia tumalake marks paba rather than writing about the World Cup. World Cup or bikhoy likhatse tumalake kobole gole hebur likhiba. World Cup kot bharabo para jana. Example হিসাবে ইন্দো পাকিস্তান রিলেশনশিপত তোমালোকে ওয়ার্ল্ড কাপৰ কথাটো ভৰাব পাৰা যে ওয়ার্ল্ড কাপত এনেকুৱা এটা ভয়াবহতা সৃষ্টি হয় এনেকুৱা মাৰপিট হয় ইন্ডিয়া পাকিস্তান হেখিনি হয় হেখিনি লিখিব পাৰা বনাই নিজৰ ভাষাত কিন্তু ইন্দো বাংলাদেশত তোমালোকে বেসিকে যদি মার্কস পাব বিচাৰিছে ৰিসেন্ট ইনসিডেন্টটো তোমালোকে লিখিবা তা হিন্দুজ are not treated well in Bangladesh you have to write about that the Indian Hindus and even the Indian people যি সকলে গৈছে বাংলাদেশত they are even not treated well হেখিনি কথা তোমালোকে লিখিবা Pura disile alive human. Pura disile alive. Yes, the human was somehow, that boy or that particular person was burned alive. Definitely, it's a very, very, scary thing. Ganga Brahmaputra pani bhag bitor dibo. Pariba, kyo noiba rishi? Kyo noiba? Definitely pariba. Jitu hoise Ganga Brahmaputra logot to tana jura Indo Bangladesh. Hini kotha likhiba ako. হেখিনি পাহৰি নাযাবা ওয়াটাৰ ডিসপিউটস আছে ন ওয়াটাৰ ডিসপিউটস ইন্দো পাকিস্তান ইন্দো বাংলাদেশৰ লগত আছে একেলগে লগ লাগি থকা কাৰণে নেইবাৰিং কান্ট্ৰি কাৰণে হেখিনি বস্তু ভৰাবা ইউ ট্ৰাই টু ইনক্লুড such things হল এটো চ্যাপ্টাৰ আৰু যদি কিবা ডাউটস আছে এতিয়াতে খুধি লোৱা 1 মিনিট এটা দিছো অকনমান সময় তোমালোকে ভাবি লোৱা তাৰ পিছত মই next chapter to agrahim which is international organization but sometimes they think India interferes in Nepal's internal matters and it's true India does actually interfere they think teolukor hedo point of view hoy Nepalor point of view ba tumaloke likhibo para India point of view para tumaloke likhibo para Indo Nepal relationship to ahiu jabo para enekwa nohoy je mane ahi ase bahut kom dekha paisu mo question papers bujite dekhisu Indo Nepal relationship to but jodi ahe in case tumaloke likhibo para hetu Indo আৰু নেপালৰ ৰিলেশনশিপত আৰু যদিও নাহে নেপালৰ বিষয়ে যদি কিবা আহে এটা সৰুকে বক্স মানে লিখিব লিখাত কিবা প্ৰবলেম টু নাই ন প্ৰবলেম নাই তোমালোকে লিখিব পাৰা তোমালোকৰে ভাল মাৰ্কস পাবলে টু আৰ্ন মাৰ্কস ডেফিনেটলি ইটস গুড ফৰ ইউ দে থিংক somehow because Nepal is actually dependent upon Indiaৰ ওপৰত বহুতখিনি ক্ষেত্ৰত ডিপেন্ডেন্ট কাৰণে ইন্ডিয়া ভাৰতবৰ্ষই ভাবে বা ভাৰতবৰ্ষৰ পইণ্ট অফ ভিউ দি they think that they can somehow dominate Nepal তেওঁলোকে হেতু ভাবে ইন্টাৰনেশনাল কনটেক্সটত আৰু নেপালে হে বস্তুটো ডিসলাইক কৰে that is true Tanu you are right definitely SAFTA to all of SAFTA মানে হৈছে সোৱা কৈ দিছো SAFTA to অলপ যদি বুজাব লগা আছে এতিয়াতে কৈ দিছো তোমালোকে লিখা আৰামছে এক্সাম দিয়া ভাল লাগিব তোমালোকৰ এক্সাম ভাল হলে দষ্টমত মুৰে ভাল লাগিব এতিয়া SAFTA full form to তোমালোকে জানা তথাপিতো মই লিখি দিছো
South Asian Free Trade Agreement. South Asian Free Trade Agreement. Free Trade Agreement. যেতিয়া SAFTA বিষয় আহিব ন তেতিয়া তোমালোকে লিখিবা SAFTA যেটো import আৰু export relationship আছে between the countries of South Asia. এটা South Asia যিকিখন South Asian countries আছে তেওঁলোকৰ মাজত যেটো importing আৰু exporting ৰ যেটো কাৰোবাৰ চলি থাকে যেটো আমি গম পাও হেতুকে আমি SAFTA বুলি কওঁ আৰু SAFTA under হেখিনি regulate হয় goods and commodities খিনি বাংলাদেশৰ পৰা goods আহিছে ইয়াৰ পৰা goods গৈছে আমাৰ ইন্ডিয়াৰ পৰা goods গৈছে পাকিস্তানলৈ that is somehow regulated through SAFTA. For that reason SAFTA is very important. Free trade agreement মানে যিখিনি trade আছে export import যেটো কাৰোবাৰ হয় সেই কাৰোবাৰটো একদম free হয় free of cost কোনো ফালৰ পৰা ইমান বেছি পইচা চাৰ্জ কৰা নাযায় that is regarded as SAFTA. হেখিনি লিখিবা কেতিয়া establish হৈছিল in which year কেতিয়া establish হৈছিল বাৰু SAFTA কোৱাচোন তোমালোকে almost তোমালোকে পঢ়ি শেষ হৈছে ন তোমালোকৰ কেতিয়া establish হৈছিল মই সুধিছো তোমালোকক এই কোৱেশ্চনটো when was this SAFTA established for better interaction with you all আৰু কবলে গলে SAFTA objective কি কোৱাচোন তোমালোকে SAFTA objectives এখানে লিখিবা কিন্তু objective of SAFTA regulation of the goods and commodities encouraging the free trade in the area of South Asia হয় না হয় হেখিনি বস্তু এড কৰিবা তাসো SAFTA আৰু objectives হিচাপে জানিবলে হলে তোমালোকে দিব পাৰা that it encourages the cooperation through trade and bilateral agreements and relationships within the countries of South Asia. You can write 2006 established in 1985. এটা সকলে বেলেগ বেলেগ সন কৈ দিলা মই কনফিউজ হৈ গলো কিছুমানে কৈছে 1985 কিছুমানে কৈছে 2004 2006 2004 কোনটো হয় actual to কোনটো হয় কোৱাচোন তোমালোকে I am confused now. What is the actual date? কোৱা কাৰ 5 মাৰ্চত এডুকেশন আছে এডুকেশনৰ কথা এতিয়া আমি নেপাটো সৌৰভ আমি আজি পলিটিক্যাল সায়েন্সৰ কথা পাতিম কোৱা SAFTA আৰু SAFTA এখিনি বস্তুৱে এনকাৰেজ কৰে ফুল ফৰ্মটো এইটোৱে হয় এতিয়া ডেট টু মোক ফিক্স কে কোৱা even মই এতিয়া কনফিউজ হৈ গৈছো now I have to now research when was the date SAFTA formed in which year মোৰো কেতিয়াবা দেচোন কনফিউজন লাগে I am also human being ইমান খিনি chapters আছে ইফালে ইন্ডিয়ান পলিটিক্সৰ ইমান কেটা ডেটস আছে 12 SAARC summit 2004 হয় 1985 নহয় 2006 2004 বুলি actual date to দিবা 2006 ৰ পৰা implement হৈছিল 2004 হয় write the date as 2004 হ'ব ঠিক আছে গম পাইছো তোমালোকে চাই আছা মন দি তাতে প্ৰমাণ যে তোমালোকে মন দি চাই আছা মানে বুইছা সেই কাৰণে মই এনেকে কোৱেশ্চনছ খুদি দিও I want to see how attentive you all are তাৰ পিছত চোৱা এখিনি হল এইটো চ্যাপ্টাৰ এখিনতে সমাপ্ত কিবা যদি আছে actually it's forced on 2006 এতিয়া মোক কোৱা মই তোমালোকক খুদিছো এক্সামত যেতিয়া লিখিবা 2006 লিখিবা নে 2004 লিখিবা তোমালোকে কোৱা হেতু মই তোমালোকক লাষ্ট খুদিছো what you will write in exams because the dates are so confusing কেতিয়াবা হৈও যায় কেতিয়াবা তোমালোকৰ যদি প্যাটাৰ্ন চেঞ্জ হৈছে এটো কোৱেশ্চন দিও দিব পাৰে when was this SAFTA formed it was forced on 2006 but it was formed on 2004 তাতে ডিফারেন্স টো আছে সোয়া 2004 ফর্ম হৈছিল এস্টাবলিশ হৈছিল কিন্তু ফোর্স কাম কৰা কেতিয়াবা স্টার্ট কৰিছে 2006 ত হেতু ডিফারেন্সিয়েশন টো মনত মানে লিখি লবা যদি আহে যে ফোর্স কেতিয়া হৈছিল ইমপ্লিমেন্ট কেতিয়া হৈছিল তেতিয়াবা তোমালোকে লিখিবা 2006 আৰু যদি আহে ইন কেস যে কেতিয়া এস্টাবলিশ হৈছিল তেতিয়া 2004 সন হে ডিফারেন্স টো বনাই লবা হেখিনিতে ম্যাক্সিমাম স্টুডেন্টস এ 1 মার্কস কোয়েশ্চনস আনসারস হেৰুৱাই দিয়ে মার্কস গম পালা 2004 এস্টাবলিশ হৈছিল আৰু 2006 ৰ পৰা কাম কৰা স্টার্ট কৰিছিল যদি ফোর্স বুলি লিখা যায় যে কোয়েশ্চন টো যদি হে when did it started its work and when it was enforced then you have to write 2006 and when it was established SAFTA কেতিয়া এস্টাবলিশ হৈছিল 2004 সনত ক্লাৰিফাই কৰি দিছো 2004 এ লিখা তোমালোকে এতিয়া সোৱা international organization
very important chapter বহুত খিনি ডাটাস আছে ইয়াত দে মিছা নকো বহুত খিনি ডাটাস আছে UN ৰ ওপৰত বহুত খিনি ডাটাস আছে UN ৰ অবজেক্টিভস কি হয় কেনেকুৱা ধৰণৰ ৰিলেশনশিপস আছে UN ৰ বাকিবোৰ কান্ট্ৰিজৰ লগত UN ৰ 5 পাৰ্মানেন্ট মেম্বাৰ্স 10 নন পাৰ্মানেন্ট মেম্বাৰ্স এই গুটেইখিনি বস্তু এই চ্যাপ্টাৰটো তোমালোকে ভৰাবা সোৱা First question to hoise as an Indian citizen do you support India's demand for permanent membership in Security Council most common question 6 to 4 marks এইবোৰ questions দে মই 1 markers বোৰ ডিসকাস নকৰো কাৰণ বহুত টাইম যাব এনেকে হলে বহুত সময় যাব আৰু সময় না বাকিবোৰ চ্যাপ্টাৰস আছে ইসুৱা তোমালোকে আৰামছে সোৱা give arguments and favors to your answers saita sota argument তোমালোকে লিখিবা because আমাৰ India economically advanced hoise at present হেবুৰ points ভৰাবা আমাৰ economic development hoise তাৰ পৰা social development যেটো হয় political stability আহিছে আমাৰ country খনৰ লিখিবা population based on আমাৰ country বহুত strong হয় development wise আমাৰ country strong হয় এইবোৰ তোমালোকে দিবা নিজৰ সাইডৰ পৰা তোমালোকে arguments favor কৰিবা যদি 4 marks আহে keywords কিন্তু হাইলাইট কৰিব নাপাহৰিবা 6 marks আহিলে introduction দিবা আমাৰ India geographical location tour ওপৰত অলপমান আৰু তাৰ পিছত conclusionত লিখিবা যে at present India argue কৰি আছে for an important seat or a permanent seat in the Security Council of UNO কিন্তু পোৱা নাই for some reasons because কিহৰ কাৰণে পোৱা নাই Indo Pakistan relationship Kashmir issue to এতিয়ালৈ মানে resolve হোৱা নাই আৰু কবলে গলে যদি ইন্ডিয়া কবলে গলে permanent ship দি দিয়ে permanent seat দি দিয়ে seat allocate কৰি দিয়ে then definitely বাকি Asian countries কিনিও demand কৰা start কৰিব জাপানে demand কৰা start কৰিব Brazilian countries কিনি demand কৰা start কৰিব South Africa demand কৰা start কৰিব permanency হেখিনি তোমালোকে ভৰাবা then হৈছে মেম PYQ সালে হবো না PYQ exactly PYQ উপর depend হবা concept সাবা PYQ se besi I prefer actually go for concepts tar pisot critically evaluate the problems and demands for restructuring of United Nations is facing very important question for your examination Rashtra Sanghor punor gothon dabiye সন্মুখীন হোৱা সমস্যা সমূহ সমালোচনা মূলক ভাবে মূল্যায়ন কৰা এখিনি তোমালোকে লিখিবা কি problems আছে and মই হিখিনি মই গৈ নথকো মানে in case তোমালোকৰ যদি একো doubts নাই মই বুজাই নাথাকো already time বহুত কম আছে মই এতিয়াতে কলো and 1 hour গলে আৰু বাকি কেটা chapter cover কৰিবলৈ আছে তোমালোকে নিজে অশান্তি পাবা অলপ পিছত হয় নহয় এতিয়া সব 4 reasons why India supports restructuring of UNO কিয় support কৰে হেতু হৈছে 4 reason 4 marks or এটো হৈছে next important question তাৰ পিছত 4 reasons in favor of India as permanent member of Security Council hetu first question to logot almost eke hoy World Bank eta establish hoisile হয় নহয় হেতু এটা question World Bank eta establish hoisil no question when was the World Bank established important question hoy bahut beshi important topics ase a to chapter kiyo mo koisu World Bank or kotha ase Human Rights Watch or kotha IAE kotha ase there are another topics related to that there are topics International Monetary Fund ase WTO ase এই গুটেখিনি important topic হয় তোমালোকে সাবা sub topics or short notes লিখিব আহি যাব পাৰে not a big deal World Bank কেতিয়া establish হৈছিলে 1945 1944 1940 मैम क्या कार्टून बेस्ड क्वेश्चंस आएगा को कार्टून बेस्ड क्वेश्चंस आएगा कि नहीं मुझे अभी तक श्योरिटी नहीं है अगर एग्जाम्स में नहीं आया देन डेफिनेटली इट्स गुड फॉर यू रोहित बट अगर आया इन केस यू कैन अटेम्प्ट It is question based cartoon based answer kotha jeta tumalage mok khudisa I can actually say kiman time hoise yes 1 hour hoy goise right I can actually say cartoon to di dibo hetu refer kori tumalage saba cartoon to bhal dore lokkho koriba eta ayaram gayaram hetu cartoon to jodi di die definitely tumalage questions kini answers koribole sokkhom hobai hetu nuhua koi na thaka হয় না নহয় হেকানে কার্টুন তো ভাল দৰে you need to notice somehow the cartoon in a very very proper way then you can answer 2 minutes eta laba cartoon to ভাল দৰে analyze কৰিবা তাৰ পিছত you just tick mark the correct answers 1945 1944 আকৌ বেলেগ answers হয় না নহয় চাই দিছো মই sure হৈ কৈছো World Bank established in which year তোমালোকক মানে চাই মই খুধি এনেকুৱা লাগিছে মানে different answers আহিছে তোমালোকৰ 1944 is the actual answer 1944 not 1945 World Bank or current features bodi bo pare World Bank e ki kore IMF topic to saba 1945 but establish wa currently je 188 countries ase IMF ot hetu kotha tumaloke likhiba WTO 1995 je establish hoisile World Trade Organization
কিয় ৱৰ্ল্ড ট্ৰেড অৰ্গেনাইজেশ্যন এষ্টাব্লিছ হৈছিল সেইখিনি ইম্পৰ্টেঞ্চ প্ৰমিনেঞ্চ ভালদৰে চাবা তাৰপিছত হিউমেন ৰাইটছ ৱাটচক আমি কি বুলি কওঁ হেলচিনকি ৱাটচ বুলি কওঁ এইবোৰ সৰু সৰু টপিকছ মাইনৰ টপিকছবোৰ ভালদৰে লক্ষ্য কৰিবা বিকজ মই যিমানখিনি লক্ষ্য কৰিছো তোমালোকে লং আনচাৰ্ছ ফৰ্মেটটো যেহেতু গম পালা লিখিব পাৰিবা এতিয়া ট্ৰাই টু ৰিভাইজ দি শৰ্ট আনচাৰ্ছ IAE কি হয় IAE ফুল ফৰ্ম কি হয় সেইখিনি তোমালোকে মনত ৰাখিবা এট প্ৰেজেণ্ট ৱৰ্ল্ড বেংকৰ কোন হয় হেড সেইখিনি মনত ৰাখিবা অজয় বাংগা ফ্ৰম 2013 আৰু এট প্ৰেজেণ্ট UN Security Council কোন হয় ক'বলৈ গ'লে হেড তোমালোকে লিখিবা এন্টনিও গুটেৰেছ and who was the first secretary general বুলি ক'বলৈ গ'লে কোন আহিব ট্ৰাইগভিলি সেইখিনি লিখিবা তাৰপিছত মেম বুকত 1945 দিয়া আছে দেই বুকত 1945 দিয়া আছে মই তোমালোকক ইন্টাৰেষ্টিং ফেক্ট এটা কওঁ একচুয়ালি মোৰ বুকত 1955 দিয়া আছিলে আজি মই যেতিয়া ৰাতিপুৱা চাইছিলো তোমালোকৰ পিপিটি টো যে প্ৰিপেয়াৰ কৰিছিল 1955 দিয়া আছিলে কিন্তু একচুয়ালি 1944 হয় গম পাইছা হয়তো এনেকুৱা হ'ব পাৰে এই মানে ডেটটো ইফাল সিফাল হৈছে 1945 হ'ব পাৰে একচুয়াল কামখিনি একচুয়াল ফাংচনছখিনি ট্ৰাই কৰিছে বাট চোৱা এটুক লৈ ক'বলৈ গ'লে ইমানখিনি কনফিউজনছ হৈছে ডিফাৰেণ্ট বুকছ দে আৰ ডিফাৰেণ্ট টাইমলাইনছ মোৰ খনত 1955 এতিয়া যদি মই তোমালোকক 1955 মানে শিকাই দিও you will get 0 out of 0 that's why I write 1944 functions of security council important হয় লিখিবা amnesty international কি হয় NWT কি হয় লিখিবা and importantly এই গুটে চ্যাপ্টাৰটোত veto power কি হয় এই যে পাঁচটা পার্মানেন্ট মেম্বার আছে which includes Great Britain, China, France, USA, Russia এই পাঁচটা যে পার্মানেন্ট মেম্বার্স UN Security Councilor হে Security Councilor পার্মানেন্ট মেম্বার্স খিনি হাতত যে এটা স্পেশাল প্রভিজন আছে যে যদি ডিসিশনটো যদি ইউনানিমাস নহয় বাই চান্স definitely they have that power to somehow abolish that particular decision যিকোনো একটা ডিসিশন যিকোনো এখন ল হক পলিসি হক যিয়ে নহক কিয় আৰু সেই ভিটো পাৱাৰটো ক'বলৈ গ'লে ইন্টাৰনেশ্যনেল এৰেনাত ইউজ কৰা যায় যদি ৰাইভেলৰি আছে এটা গ্ৰেট ব্ৰিটেন আৰু চাইনাৰ যদি ৰিলেশনশ্বিপ ভাল নাই যদি চাইনা এটা নতুন ক'বলৈ গ'লে পলিসি ইমপ্লিমেন্ট কৰিবলৈ বিচাৰিছে বাট actually all the other countries are somehow agreeing on the fact that yes this particular policy must be implemented kintu Great Britain against koise and they use the veto power question to kintu important hoy veto power ki hoy veto power kyo necessary hoy hekhini kobole gole important hoy etia 1944 ase jehetu 1944 e likhiba moi jate kolu তোমালোকে এটো ডিফারেন্সটো পাহৰি না 1944 লিখিবা বুকত 1944 আছে মই অলপ ৰিসাৰ্চও কৰিলো অলপমান মই চালো 1944 হয় আকৌ মই লাষ্ট বাৰ এবাৰ ফিক্স কে এটা ডেট কৈ আছো ৰবা সেই কাৰণে ডেটস বোৰ ইম্পৰ্টেন্ট হয় the dates are important for this reason 19 when was the কি আছিল when was the World Bank established 1944 Bretton Woods New Hampshire United States headquarters are very important core headquarter ক'ত আছে IMF headquarter ক'ত আছে Washington DC হেখিনি তোমালোকে মনত ৰাখিবা WTO headquarter ক'ত আছে head offices বোৰ ক'ত আছে UN Security Council ক'ত আছে ন তোমালোকক খুদিছো where is the headquarter of Security Council located just tell me in 1 minute 1 minute তোমালোকক দিছো তোমালোকে কোৱা ক'ত লোকেট হৈ আছে ন ভালদৰে কোৱা মই চাই আছো কমেন্ট 1944 লিখিবা দে তোমালোকে পাহৰি নাযাবা yes true sure ma'am thank you everybody for watching and for holding so much patience আৰু কেটামান chapter আছে জেনে তেনে হেকেটা শেষ কৰিব পালে তোমালোকে ধুনিয়াকে প্ৰিপেয়াৰ কৰিব পাৰা New York yes it's true New York it is located in New York হেতু লিখিবা নিউ ইয়ৰ্ক হেডকোৱাৰ্টাৰ গম পাইছা হেডকোৱাৰ্টাৰ্স বোৰ চাবা এইটো চ্যাপ্টাৰ এখিনি চাবা তাৰ পিছত ক'বলৈ গ'লে পাৰ্মানেন্ট মেম্বাৰশ্বিপক লৈ যিটো মানে এটা ডিবেটছ হৈ আছে সেই ডিবেটছ খিনি চাবা এখিনি ইম্পৰ্টেন্ট হয় এইটো চ্যাপ্টাৰ আৰু একো নাহে হেতুৱে গলো the favors in why India must actually secure ক'বলৈ গ'লে permanent membership in UN Security Council these are important গম পাইছা ইন্টাৰনেশ্যনেল কোৰ্ট অফ জাস্টিস চাবা কিমানজন জাজ থাকে আমাৰ ইন্ডিয়া বিজয় লক্ষ্মী পণ্ডিত যে হৈছিল ক'বলৈ গ'লে তাৰ চিফ জাস্টিস হেখিনি কথা চাবা
These things are important, these topics are important from international organization. Aru jodi kiba ase khudibo logia etiate khudilua New York, New York, New York. Thank you so much. New York hoy. It's true. Your answer is correct. Etia IMF, WTO, Amnesty International, IAE, ebur saba. World Bank or features ki World Bank is a loan দিয়ে overall countries boro ji hokolor economic crisis ase hekhini kotha tumaloke likhiba bibori dhuniake World Bank or features kini ahato ekdom mane ahiboi pare 4 marks or kane ahibo pare hoyto 4 marks or kane ahibo jodi 4 marks or kane nohe then 2 marks or kane ahibo pare right two features of World Bank. And who is the current current head of World Bank? Ajay Banga, and he actually became the head of World Bank in the year 2013. 2013 sonot recently hoi goise tiu ekhini kotha tumaloke bhal dore frame koriba answers tumalokor fix tumalokor full marks poa fix full marks buliu mono ko diason tumalokor hetu nijor kostor uporot kintu jikhini basic common answers ase common marks pabo loga ase hekhini paba etiate mo koriso aru eta kotha tumalokok ko 4 marks at kitia ba ki kore question keta frame kori die frame kori keneke die je when was the World Bank established? Discuss its functions. A to 4 marks hoy. 4 marks hoy. Titia tumaloke ki koriba? In this case scenario, you have to write the year in 1944. Tar pisot tar functions kini discuss koriba. Saita point likhi diba. Aru enekwa questions are tumaloke saita direct point likhilo hobo. Jikita questions are division hoy theke because already the marks are divided between the two parts, right? Titia tumaloke enekwa koribo para. India inclusion in the Security Council as permanent member. Justify. Swap. Justification jodi moi dibole jao. India kyo deserve kore? Amar Bharat borkhor unnoti nai jano. Unnoyon hoise, dostomot hoise. Our India deserves because our India is at present a nuclear power too. Technologically advanced nation hoy. Medical sector bahut agbahi goise amar Bharat borkhonot. Aru kobole gole at present our India is the first most populous country according to 2025 context. 2025 opera jodi tumaloke swat census opera ami gom pao je amar India amar Bharat borkhon atatkoi besi unnoyon hoi thaka ba population wise the number of people are large. We have surpassed China. Ami China piece pelaisu hekhini kotha pahoi na we have surpassed China somehow. Hekhini ebure hoise reasons geographically territory wise we have seen India is very large. Amar territorial expansion kom dangor hoy jano bahut khini ase bahut khini territorial expansion ase bahut dangor hoy geographical jitu area hoy it is very we can say advanced. Assamese koi diok etu question Assamese koi dibo lage niki etu question roba kod asile India's okay demand India's okay ejon bharatiyo nagorik hisape apuni nirapotta porihodot Bharat sthai সদস্য পদৰ দাবী সমৰ্থন কৰে নে আপোনাৰ উত্তৰক সমৰ্থন যুক্তি দিয়া এটো হৈছে প্ৰথম কোৱেশ্চন জুনে সুধিছা a first question to a hoy aru eta same similar questions give 4 reasons why India support restructuring UN hetu nohoy baru similar question yes give 4 reasons in favor of including India as a permanent member of the Security Council tite tumalage likha nirapotta porihodor sthai সদস্য হিচাপে ভাৰতক অন্তৰ্ভুক্ত কৰাৰ সংক্ষেপে 4টা কাৰণ লিখা হল বুজি পাইছা এখিনি আসলে এটো চ্যাপ্টার আৰু যদি কিবা খুদিব লগিয়া আছে খুধা আৰু ইন কেস যদি নাই তেন্তে মই মুভ কৰো নেক্সট chapter number 5 chapter number 6 chapter number 7 then a2 session ekhinte সমাপ্ত হৈ যাব এতিয়া সোৱা security chapter tut most important difference jetia ahibo 4 নম্বৰৰ কাৰণে traditional আৰু non traditional security differences সমূহ লিখা হেখিনি ডিফাৰেন্সেস তুমি লিখিবা আৰামছে লিখিবা এনেকৈ নহয় যে তোমালোকে কনফিউজ হবা আৰু যদি 4 নম্বৰৰ কাৰণে আহে ট্রাই কৰিবা ডিভাইড কৰি লোৱা দুটা বক্সত মই যেনেকৈ শিকাইছিলো আকৌ এবাৰ টিও মই দি দিছো ৰেফাৰেন্স তোমালোকক সোৱা এতিয়া এফালে লিখিবা ট্ৰেডিশনাল একদম জল্লাজলিকে গৈছো একদম সময় কম আছে ট্ৰেডিশনাল নন ট্ৰেডিশনাল non traditional hoise eneke banai loba 4টা পয়েন্ট লিখিবা 1 2 3 4 পাই যাবা 4 of 4 এফালে লিখিবা 1 2 3 and 4 4টা পয়েন্ট
আৰু যদি ইন কেস বহুত বেছি তোমালোকে টপিকটো বিষয়ে জানা লিখি দিবা 5টা পইণ্ট একো নাই এনেকে বক্স বনাবা ধুনীয়াকে বৰ্ডাৰ বনাবা 4 out of 4 পাই যাবা দিস ইজ আ ভেৰি ইম্পৰ্টেন্ট কোৱেশ্চন ফৰ ইউৰ এক্সামিনেশ্যন হেতু এতিয়া মই কৈ দিছো তোমালোকক বুজিলা ন এইটো প্যাটাৰ্ন তোমালোকে ফলো কৰিবা বহুত বেছি কাম দিয়ে আৰু এনেকুৱা নহয় যে এইটো প্যাটাৰ্ন ফলো কৰিলো মানে কিৱৰ্ডছ খিনি হাইলাইট নকৰিম ট্ৰাই টু হাইলাইট দি কিৱৰ্ডছ গম পাইছা নন ট্ৰেডিশনেল সিকিউৰিটি এক্সাম্পল দিউতে টেৰৰিজম হয় নহয় ট্ৰেডিশনেল যেনেকে টেৰৰিজম পৰে সেই ধৰণে তোমালোকে হাইলাইট কৰিবা এইখিনি বস্তুৱে আৰু এইখিনি বেসিক বস্তু ব্যালেন্স অফ পাৱাৰ কি হয় ব্যালেন্স অফ পাৱাৰ মানে কি হয় কিবা যদি ডাউট আছে এইটো চেপ্টাৰক লৈ খুধা দে এতিয়াতে খুধা সময় থাকোতে খুধা যেতিয়া মই আহিছো আকৌ মই এন্ডিংত বা লাষ্টৰ সময়ত কিন্তু তোমালোকে যদি গ্লোবালাইজেশন পঢ়াই থাকোতে যদি খুধা মেম ব্যালেন্স অফ পাৱাৰ মানে কি বুজাই দিও হেতু কিন্তু মই তেতিয়া নকৰো কিন্তু আজিতে কৰিলো সেই কাৰণে এই চেপ্টাৰটো চলি আছে সিকিউৰিটি চেপ্টাৰটো ভালদৰে বুকত চাই লোৱা কিবা যদি খুধিব লগা আছে কোৱেশ্চনছ কোৱেৰিজ খুধিব পাৰা এতিয়া ব্যালেন্স অফ পাৱাৰ মানে কি হয় ওপৰত হেডিংটো লিখি লবা ব্যালেন্স অফ পাৱাৰ হয় নহয় ইখন কান্ট্ৰি এখন দেশে আন এখন দেশৰ লগত জিটো মানে কবলৈ গলে ৰাইভেলৰি আছে সেই ৰাইভেলৰিটো কমাবলৈ হলে সেই দেশখনৰ সমান নিজৰ উন্নয়নটো কৰে নিজৰ আৰ্মছ এমিউনিশনছ সকলোখিনি ডেভেলপমেন্ট কৰে হেতুক আমি ব্যালেন্স অফ পাৱাৰ বুলি কওঁ তাৰ পিছত সোৱা কান্ট্ৰিয়ে কেনেকে ব্যালেন্স অফ পাৱাৰ মেইনটেইন কৰে সেই গুটেইখিনি কথা ভালদৰে বিৱৰি তোমালোকে লিখিবা আৰামছে তোমালোকে 4 out of 4 পাই যাব 4 out of 4 মাৰ্কস আহিব non traditional or human security মানে কি হয় threats কি হয় human security সেইখিনি কথা তোমালোকে জানাই এনেকুৱা নহয় যে এতিয়ালৈ জানা নাই জানা লিখি দিবা আৰামছে ma'am difference between deterrence and defense nice question I am from Bengali medium Akash Kahar balance of power to all of balance of power আৰু কি আছিল difference between deterrence and কবলে গলে deterrence and defense হ'ব ৰবা মই একেটা শিকাই লম first of all অলপমান ভালদৰে মই শিকাইছো difference between deterrence and difference between deterrence and defense বহুত ইম্পৰ্টেন্ট কোৱেশ্চন হয় কিন্তু ভাল কোৱেশ্চন এটা কৰিছা জুনে নোহোৱা কিয় ধুনীয়া কোৱেশ্চন কৰিছা দেই মই এটা লিখি দিছো অকনমান লিখি দিছো না লিখি দিম না কৰিম ঠিক আছে লিখি দিও ইন কেস তোমালোকৰ ডাউট হয় এতিয়া কি হ'ব deterrence এফালে deterrence আনফালে deterrence আৰু defense এই দুইটা কি হ'ব পাৰে মই কৈছো deterrence মানে হৈছে এখন কান্ট্ৰিক নিজৰ মোৰ সাপোজ মই ইন্ডিয়া হয় মই বেলেগ এখন কান্ট্ৰিক মুক এনিমে যদি এটা অ্যাটাক কৰিব বিচাৰিছে নিজক বসৱাটোক আমি deterrence বুলি কও that is somehow regarded as deterrence আৰু ইয়াৰ এক্সাম্পল হৈছে যে আমি ওয়াৰখন আৰম্ভ হোৱাৰ আগতে প্ৰিভেন্ট কৰা deterrence is somehow regarded as prevention it is somehow regarded as prevention from war prevention from war এখন যুদ্ধ হোৱাৰ আগতে যেতিয়া আমি দেখা পাও এখন যেটা যুদ্ধ হবলৈ লৈছে এখন war হবলৈ লৈছে আমি ট্ৰাই কৰিছো warখন ষ্টপ কৰিবলৈ that is regarded as deterrence আৰু ডিফেন্স মানে কি যেতিয়া war হৈ গল ফাইনালি এটা সাপোজ পাকিস্তানে আমাক অ্যাটাক কৰি দিলে আমি তো এটা ডিফেন্স কৰিব নোৱাৰো আমি তো এতিয়া সাপোজ ডিপ্লোমেটিক টক্স কৰিব নোৱাৰো থ্ৰু ডিপ্লোমেটিক টক্স we can visit Pakistan to solve the issues so in that case scenario what we have to do somehow we have to defend ourselves আৰু আমি নিজক ডিফেন্ড কৰিবলৈ নিজক বচাবলৈ আমি আৰ্মছ এণ্ড এমিউনিশনছ ইউজ কৰিব লাগিব হেতুক আমি ডিফেন্স বুলি কও it means fighting back এটো নিজৰ প্ৰটেকচনৰ কাৰণে হয় হল এটুকে আছিল deterrence আৰু ডিফেন্সৰ মাজত যেটো ডিফাৰেন্সিয়েশন হয় we can say that in simple words হেখিনি আছিল এতিয়া নেক্সট আৰু কি খুদিছা তোমালোকে ব্যালেন্স আসামিজত লিখক মেম এটা সো আসামিজত লিখি দিব গলে বহুত টাইম লব কিন্তু মই অসমীয়া তোমালোকক বুজাই দিছো নিজক বচাবলে যেতিয়া আমি কি কৰো ইন শৰ্ট কবলে গলে নিজক বচাবলে যেতিয়া বেলেগ এখন দেখে আমাক অ্যাটাক কৰিছে আমাক যদি কবলে গলে অ্যাটাক কৰিছে চাৰিও ফালৰ পৰা বোমা বিস্ফোৰণ কৰিছে ইয়াত আৰু কিমান ট্ৰাই কৰিম আৰু কোৱা তোমালোকক বুজাবলে চাৰিও ফালৰ পৰা বোমা বিস্ফোৰণ কৰিছে তেতিয়া আমি দেখা পাও যে নিজক বচাবলে আমিও আমাৰ সাইডৰ পৰা যিমান আমাৰ আৰ্মছ আছে এমিউনিশনছ আছে যিমান আমাৰ ওচৰত বন্দুক আছে পিস্তল আছে হেখিনি উলিয়াই আনিছো নিজক প্ৰটেক্ট কৰিছো কাৰণ তেওঁলোকে যদি চাৰিও ফালৰ পৰা বোমা বিস্ফোৰণ কৰিছে আমাৰ মানুহখিনিৰ কি হ'ব আমাৰ মানুহখিনিৰ বহুতখিনি সংঘৰ্ষ হ'ব পাৰে বহুতখিনি নিজৰ জীৱন হেৰাই দিবলৈ
আমি সক্ষম হ'ব পাৰো সেইবাবে নিজক প্ৰটেক্ট কৰিবলৈ আমি যেতিয়া নিজকে মানে সুৰক্ষিত কৰিব কাৰণে যেতিয়া সেই পদক্ষেপটো লওঁ সেইটোক আমি ডিফেন্স বুলি কওঁ আৰু ডিটাৰেন্স মানে কি যে যুদ্ধ হ'বলৈ গৈ আছে হয় নে নহয় যুদ্ধ হ'বলৈ বেছি সময় নাই কিন্তু হ'বলৈ আহি আছে যে হ'ব আৰু আজি কালি পৰহি ভিতৰত হৈ যাব কিন্তু আমাৰ ওচৰত সময় আছে আমি ভালদৰে বহি গোটেই কথাখিনি পাতিব পাৰো সেটোক আমি ডিটাৰেন্স বুলি কওঁ প্ৰিভেনচন ফ্ৰম ৱাৰ আমি প্ৰিভেন্ট কৰিছো যে ৱাৰ যাতে নহওক কাৰণ এখন যুদ্ধ হলে কিমান এটা ভয়াৱহতাৰ সৃষ্টি হয় সেইখিনি চাগে আমি জানোৱে এণ্ড এট প্ৰেজেন্ট ডুবাইত যে ড্ৰোন এটেক হৈছে সেইখিনি কথা চাগে তোমালোকে গম পোৱাই কিমান মানে এটা বম ব্লাষ্ট হলে চাৰিওফালে হাহাকাৰ হৈ যায় সেইখিনি কথা we know we have seen the news হয় নহয় যে এটেক কৰি দিছে ইৰানে এটেক কৰি দিছে ডুবাইত U8 that is definitely a sign that wars are not at all healthy কোনো ফালৰ পৰা যুদ্ধ হেলদি নহয় সেই কাৰণে হেতুক আমি ডিটাৰেন্স বুলি কওঁ এতিয়া হল এখিনি হল ব্যালেন্স অফ পাৱাৰ টু মই সাকে বুজালো যেতিয়া এখন কান্ট্ৰি নিজৰ কান্ট্ৰি পাৱাৰস খিনি ব্যালেন্স কৰিবলৈ এতিয়া সাপোজ এটা এক্সাম্পল দিলো ব্যালেন্স অফ পাৱাৰ মই ভাৰতবৰ্ষ হয় আৰু তোমালোক USA হয় তোমালোকৰ ওচৰত বহুত আৰ্মস আছে এমিউনিশনস আছে টেকনলজিক্যাল ওয়েপনস আছে সকলোখিনি আছে সকলোখিনি প্ৰভিজনস তোমালোকৰ ওচৰত আছে কিন্তু আমি গম পাও যে মোৰ সেইখিনি ক্ষমতা নাই মই ভাৰতবৰ্ষ হয় মোৰ সেইখিনি ক্ষমতা নাই যে তোমালোকৰ সমান মোৰ ওচৰত মানে ক'বলৈ গ'লে সকলোখিনি বস্তু আছে I don't have that capability somehow আৰু ক'বলৈ গ'লে মই নিজক বচাবলৈ হলে যাতে ইন ফিউচাৰ তোমালোকৰ আৰু মোৰ মাজত যুদ্ধ নহওক সেইখিনি সময়ত মই কি কৰিম নিজৰ যিখিনি টেকনলজিক্যাল এডভান্সমেন্ট আছে সেইখিনি কৰা ষ্টাৰ্ট কৰিম যিমান পাৰো আৰু ওয়েপনস বনাব ট্ৰাই কৰিম যিমানখিনি ওয়েপনসৰ প্ৰয়োজন হয় বন্দুকৰ পৰা ধৰি পেলাই ট্যাঙ্কছৰ পৰা ধৰি পেলাই বম বোমাৰ পৰা ধৰি পেলাই সকলোখিনি যাতে ময়ো সেলফ সাফিচিয়েন্ট হও তোমালোকৰ সমান যাতে ইন ফিউচাৰ হে প্ৰবাবিলিটি যদি আছে যে তোমালোকৰ আৰু মোৰ মাজত যুদ্ধ হ'ব ময়ো এখন পাৱাৰফুল নেশ্যন হিচাপে ইমাৰ্জ কৰিব পাৰো আমাৰ ইন্টায়াৰ ক'বলৈ গ'লে ইন্টাৰনেশ্যনেল পলিটিক্সত হেতুক আমি ব্যালেন্স অফ পাৱাৰ হিচাপে জানো বা টাৰ্ম কৰো হল বুজি পাইছা হোপ সো এখিলে বুজিছা তাৰ পিছত সোৱা হিউম্যান সিকিউৰিটি আৰু হেলথ ইস্যুজৰ কথা ধুনিয়াকে ভৰাব পাৰিবা COVID-19 ইজ এ ভেৰি বিগ এক্সাম্পল ভৰাই দিবা হেলথ ইস্যুজৰ কথা যদি আহে COVID-19 AIDS HIV বাৰ্ড ফ্লু এইবোৰ ডিজিজেস ধুনিয়াকে ভৰাই দিবা গ্লোবাল পভাৰ্টি কথা যদি আহে ধুনিয়াকে তোমালোকে গ্লোবাল পভাৰ্টি কথাখিনিও লিখিব পাৰিবা এনেকুৱা নহয় যে নোৱাৰিবা হয় নহয় কেনেকুৱা ধৰণৰ দুৰ্ভিক্ষজনক সিচুৱেচন হৈছে মানুহৰ ওচৰত যে ক'বলৈ গ'লে এটা শেল্টাৰ নাই এট প্ৰেজেন্ট এক্সাম্পল স্বৰূপে তোমালোকে ৰেলৱে ষ্টেচনৰ এক্সাম্পল দিব পাৰা বা অসমৰ এক্সাম্পল দিব পাৰা ক'বলৈ গ'লে ষ্টেচনত যে আছে পল্টন বজাৰ ৰেলৱে ষ্টেচনত দেখিছা ন হেনেকুৱা ভয়াৱহতা সৃষ্টি হেখিনি গ্লোবাল পভাৰ্টি হয় হেখিনি পভাৰ্টি হয় দুৰ্ভিক্ষ হেখিনিও হয় তাৰ পিছত সোৱা what do you mean by internally displaced people give examples এখিনি তোমালোকে লিখিবা আৰু হেদিন এখন সৌৰভ নে কোনোবাই মোক এটা কোৱেশ্চন সুধিছিলা মাইগ্ৰেচন আৰু ৰেফিউজিজৰ মাজত ডিফাৰেন্স কি হয় হয় নহয় মাইগ্ৰেচন আৰু ৰেফিউজিজৰ মাজত কি ডিফাৰেন্স আছে হেখিনি কথা মাইগ্ৰেচন বুলি কোৱাৰ কাৰণে মই অলপ বেলেগকে কৈ থৈ দিলো কিন্তু মাইগ্ৰেন্টস আৰু ৰেফিউজি এটা ইম্পৰ্টেন্ট কোৱেশ্চন হয় ইয়াত টু ডিফাৰেন্সেস বুলি আছে দুটা ডিফাৰেন্স আহিলে দুটা লিখিবা আৰু যদি নাহে চাৰিটা যদি আহে তেন্তে চাৰিটা লিখিবা 4 to 2 মাৰ্ক এতিয়া মই কৈছো সোৱা মাইগ্ৰেন্টস হৈছে যিবোৰ the people who are referred to as migrants যিয়ে এটা জায়গাৰ পৰা আনটা জায়গালৈ স্ক্যাটাৰ কৰি যায় এতিয়া মই সাপোজ আহিছো মই কৰ পৰা আহিছো মই নগাৰ পৰা ইয়ালৈকে স্ক্যাটাৰ হৈছো কিহৰ কাৰণে মই স্ক্যাটাৰ হৈছো বিকজ মোক এটা বেটাৰ লাইভলিহুড লাগে মোৰ হোম টাউন হৈছে সাপোজ মই ধৰি ললো let be my hometown is মৰিগাঁও মই মৰিগাঁৱৰ পৰা ইয়ালে স্ক্যাটাৰ কৰি আহিছো বিকজ মোক ইয়াত বেটাৰ লাইভলিহুড লাগে বেটাৰ লাৰ্নিং অপৰচুনিটিজ লাগে সেইবাবে মই ইয়ালৈ আহিছো হেতুক মাইগ্ৰেচন বুলি কয় আৰু এটো নহয় যে মই অকল মানে ক'বলৈ গ'লে মৰিগাঁৱৰ পৰা ইয়ালৈ আহিছো বা ক'বলৈ গ'লে লোৱাৰ আসামৰ কিছুমান জায়গাৰ পৰা আহিছো that is not somehow termed as migration it is not actually termed যে হেতুকে আমি মাইগ্ৰেচন বুলি কওঁ বা হেতুকে মই মাইগ্ৰেন্টস বুলি কওঁ but somehow migrants are also referred to those people who actually scatters from one place to another place এতিয়া মই যদি দিল্লীত গৈছো এটা ডাঙৰ লাইফষ্টাইল পাবলৈ ভাল এটা লাইভলিহুড জিয়াই থাকিবলৈ সেই কাৰণে মই মাইগ্ৰেন্ট হিচাপে গম পাম I can consider myself as a migrant কিন্তু ৰেফিউজিজ বোৰ কোনবোৰ হয় জানা যাক ফোৰ্স কৰি পঠিওৱা হয় এতিয়া মই গুৱাহাটীত আছো মই গুৱাহাটীৰ পৰা তোমালোকলৈ ক্লাছ কৰি আছো সাপোজ এটা এক্সাম্পল দিলো কিন্তু মোক যদি কোনোবাই ফোৰ্স কৰি দিয়ে যে নাই তই গুৱাহাটীত নহয় তই যায় তামুলপুৰত থাকিব লাগিব তই যায় ৰঙিয়াত থাকিব লাগিব হেতুক
ৰেফিউজি বুলি কয় তেতিয়া মই ৰেফিউজি হিচাপে যাম একদম ইজি ৱৰ্ডছত বুজাইছো যাতে তোমালোকে বুজি পোৱা মই যাতে তাত যাই বলে যেতিয়া মই থাকিম that is somehow regarded as refugees I am a refugee এতিয়া মোক যেতিয়া ইন্ডিয়াৰ পৰা ভাৰতবৰ্ষৰ পৰা যেতিয়া কয় যে নাই তো ভাৰতবৰ্ষত তোমালোকে থাকিব নোৱাৰা তুমি ইয়াত থাকিব নোৱাৰা তোমালোকে যোৱা বাহিৰত যোৱা পাকিস্তানত যোৱা that at that moment I will be a refugee আৰু refugees the process of refugees are much more traumatic than you know migrants হেতুৱে হৈছে ডিফাৰেন্স migrants আৰু কবলে গলে refugees মাজৰ refugees বিলাকক ফোর্স কৰি পঠিওৱা হয় আৰু migrants বোৰক কবলে গলে নিজে migrants বোৰৰ নিজৰ বেটাৰ ডেভেলপমেন্টৰ কাৰণে উন্নয়নৰ কাৰণে এটা জায়গাৰ পৰা আন এটা জায়গালৈ গুছি যায় ম্যাম আনসার যদি লাগে তোমালোকে জনাবা মই পিডিএফ ত দি দিম তোমালোকক আৰু WhatsApp চ্যানেল জয়েন কৰা মেক্স টু মেক্স ষ্টুডেন্টস জয়েন কৰা নাই এতিয়ালৈ জয়েন কৰা তাত গোটে আপডেটস বোৰ পাই থাকিবা এইখিনি হৈছে migrants and refugees are মানে কবলে গলে differentiations 4 to 2 marks আহিব 4 components of India's security strategy হেতু কিন্তু সাবা চাৰিটা component বহুত important হয় for 4 marks Indiaৰ যেটো security strategy হয় যেটো তেওঁলোকে ট্রাই কৰিছে নিজৰ কান্ট্ৰি খনক সিকিউৰ কৰি ৰাখিবলৈ কোনখিনি পদক্ষেপ লৈছে হেখিনি বহুত বেছি ইম্পৰ্টেন্ট হয় বুলি মই ভাবো এই কোৱেশ্চনটো কিন্তু তোমালোকে চাবা এইখিনি আসলে security in the contemporary world or important topic Ma'am, your explanation is so understandable. Thank you, Rohit Das. This is a good, compliment. Moi try koru jiman baro সহজ ভাষাত বুজাবলে যাতে তোমালোকে confused নোহোৱা. I feel very grateful when such comments actually appears on the screen. এইখিনি হৈছে India security strategy sign number কাৰণে এটা important question হয়. ভালদৰে চোৱা আৰু যদি এটো chapter লৈ কিবা যদি query আছে confusion আছে খুধা মই একদম 2 minutes দিছো ভালদৰে I will try to solve it. কিবা যদি আছে খুধা নহবা নেক্সট চ্যাপ্টাৰটোলে গৈ থাকো বেছি দেৰি নকৰো চ্যাপ্টাৰ 5 চ্যাপ্টাৰ 6 আৰু চ্যাপ্টাৰ 7 দুটা চ্যাপ্টাৰ আছে ভালদৰে মই শিকাও আৰু এই সেশনটো এন্ড কৰো অলৰেডি 1.5 ঘন্টা হৈ গৈছে WhatsAppত কেনেকৈ জয়েন কৰিম মই লিংক দি থম তোমালোকে জয়েন কৰি লবা এটো সেশনত আৰু WhatsAppৰ লিংক ইন্দো পাকিস্তান ভিডিওত আছে অলৰেডি হেতুত চোৱা তাত জয়েন কৰা WhatsApp চেনেলত কিবা আৰু যদি লাগা আছে খুধিবা নেক্সট মই Indian politics কৰাম ভালদৰে এনেকে ডাউটস বোৰ লৈ আহিবা মোৰ ভাল লাগে এখিনি হৈছে কমন বুলি কবলৈ গলে most important questions যে এখিনি টপিকৰ পৰা আহাৰ সম্ভাৱনা আছে alliance building কি হয় সাবা এই চ্যাপ্টাৰটো পৰা বহুত ইম্পৰ্টেন্ট হয় what is alliance building হয় নহয় বহুত ইম্পৰ্টেন্ট হয় হে ফ্ৰেন্ডশিপ বিল্ডিং ফ্ৰেন্ডলি ৰিলেশনশিপ বিল্ডিং টু কনফিডেন্স বিল্ডিং কি হয় এইবোৰ সাবা ট্ৰেডিশনাল সিকিউৰিটি ফিচাৰ্ছৰ হিচাপে আহিও যাব পাৰে কি হয় কনফিডেন্স বিল্ডিং কি হয় alliance building কি হয় হেখিনি টপিকসু সাবা এতিয়া সোৱা ম্যাম লিংক টু দিও WhatsApp গ্ৰুপৰ মই দি আছো at the end of this session এতিয়া কোৱা আৰু যদি কিবা খুধিব লগা আছে এটো টপিকক লৈ এটো চ্যাপ্টাৰক লৈ খুধা আৰু যদি নাই I will move to the next chapter environment and natural resources common but differentiated responsibility very important question for 2 marks or 4 marks 6 marks on ahe dia hetu tumaloke chinta nokoriba in case jodiu ahe keneko ahibo jana eneka part wise question thake example dia common but differentiated responsibility ki hoy state with examples heneke dibo pare but max to max time I have already seen the papers I have seen the patterns it actually emerges as 2 to 4 marks questions or answer etia yato ase sadharon kintu prithok daitto mane ki buja byakha kora অসমীয়া তো মই লিখি দিছো অসমীয়া তো তোমালোকক যদি লাগা অসমীয়া মাধ্যমৰ ছাত্ৰ ছাত্ৰী চাই আছা ভালদৰে চোৱা you are really great teacher for political science thank you so much তাৰ পিছত চোৱা common but differentiated responsibility হল যিখিনি common responsibility আৰু কবলে গলে differentiated responsibility যেহেতু we are somehow diversified as developed countries and developing countries আমাৰ ভাৰতবৰ্ষ কি হয় আমাৰ ভাৰতবৰ্ষ এখন কবলে গলে developing country হয় কিন্তু USA on the other hand we have seen it is a developing country a developing country নহয় it is a developed country developed আৰু developing there is a difference কিন্তু যিখিনি আমাৰ দায়িত্ব আছে আমাৰ environment ক লৈ আমাৰ nature ক লৈ আমাৰ প্ৰকৃতিক লৈ হেখিনি common হয় হেতুক আমি common and differentiated responsibility জানো হেখিনি তোমালোকে লিখিবা environmental pollution or causes কি হয় বহুত simple question বহুত easy question আৰাম সে লিখি দিবা attempt কৰিবা India stand on environmental protection important হয় এটো তোমালোকে মাইন্ড কৰিবা ইন্ডিয়াই কি কৰিছে environmental protectionৰ কাৰণে কিমানখিনি পদক্ষেপ লৈছে ভাৰতবৰ্ষ মানে আমাৰ ভাৰতবৰ্ষখনে হেখিনি কথা লিখিবা তাৰ পিছত environmental movements কেনেকুৱা ধৰণৰ হৈছে আমাৰ ভাৰতবৰ্ষ নৰ্মদা বাচাও চিপকো মুভমেন্ট হেবোৰ কথা ধুনিয়াকে লিখি দিবা এটো কোৱেশ্চনত
আৰামছে পাই যাব 4 out of 4 6 out of 6 তাৰ পিছত discuss the features of Kyoto Protocol এই চেপ্টাৰটোত চাবা Kyoto Protocol আৰু Rio Summit বা Art Summit important হয় Kyoto Protocol কেতিয়া হৈছিল Kyoto Protocol when was the Kyoto Protocol established in which year to তোমালোকে state কৰা মই দিম PDF ৰ লিংকটো দিম মুস্কান তুমি তো কনকাৰেন্ট ভিউৱাৰ হৈ চাই আছা থ্যাংক ইউ সো মাচ এতিয়া মোক তোমালোকে কোৱা Kyoto Protocol কেতিয়া হৈছিল আৰু ফিচাৰ্স বোৰ কি আছিল Kyoto Protocol ইন শৰ্ট মোক কোৱাচোন তোমালোকে I want to see যে তোমালোকে এটেন্ড কৰিছা ভালদৰে মনত ৰাখিছা হেতু in which year was Kyoto Protocol actually enforced state the কবলে গলে year to তোমালোকে মোক কোৱা জনোৱা কোনটো year কোন সনত কেতিয়া হৈছিল Kyoto Protocol 1997 1992 নহয় 1997 is the correct answer thank you so much dear students for replying to my question that means that you are actually paying attention to this session এতিয়া সোয়া 1997 ত আহিছিল Kyoto Protocol ৰ কি আছিল আৰু Kyoto Protocol successful আছিল নে হেতু এটা question তোমালোকক মোৰ ফালৰ পৰা was the Kyoto Protocol actually successful my dear students just write yes and no and state a reason 1 mark reason Earth Summit 1992 হৈছিল Earth Summit হৈছিল but Kyoto Protocol বেলেগ হয় আৰু maximum students এ তোমালোকে Kyoto Protocol কি হয় আৰু Earth Summit কি হয় হেতুক লৈ ধুনিয়াকে কনফিউজন এটা খোৱা হেতু মই এতিয়াতে কল আৰু Rio Summit কি হয় হেতুক লৈ তোমালোকে খোৱা কিন্তু Rio de Janeiro হৈছিল Earth Summit হেতুকে আমি Earth Summit বুলি কও 1992 ত হৈছিল আৰু 1997 ত হৈছিল Kyoto Protocol ক'ত হৈছিল in the Kyoto city of Japan's Kyoto city হৈছে এতিয়া গ্লোবাল কমন্স মানে কি হয় very common question তাৰ পিছত discuss the geopolitics of resources যিখিনি আমাৰ সম্পদক লৈ যিখিনি সম্পদ আছে প্ৰাকৃতিক সম্পদ আছে হেখিনিক লৈ যিখিনি টানা আজৰা লাগিছে হেখিনি এক্সপ্লেইন কৰিবা geopolitics যেটো হৈছে ওয়াটাৰক লৈ এটা সব ওয়াটাৰক লৈ কি এক্সাম্পল ভৰাব পাৰা হেতু কৈ দিছো এই যে গংগা ৰিভাৰ ব্ৰহ্মপুত্ৰ ৰিভাৰ এই ওয়াটাৰ শেয়াৰিং ডিসপিউটস বোৰ যে চলি আছে এতিয়া কান্ট্ৰিজ বোৰৰ মাজত তেলক লৈ কবলে গলে তেল ওয়াটাৰ অইল তেল যেটো এটা বহুত বেছি কমন বস্তু হয় হেতুকে আমি ৰিসোৰ্স জিওপলিটিক্স বুলি আমি গম পাও মিনাৰেলছক লৈ these things are actually natural that's the reason that geopolitics are actually occurring চলি আছে what do you mean by global commons মানে হৈছে community যে own কৰে হেতুকে আমি global commons বুলি কও global commons is a community বুলি sorry not community মোৰ ভুল হৈছে I'm so sorry not community global common refers to those areas which are actually somehow access to each and everyone প্ৰত্যেকজন নাগৰিকৰ হাতত হেতু আছে global common যেনে আমাৰ outer space it is a global common হলে নহয় আমি সকলে যাব পাৰিম কাৰো মানে প্ৰাইভেট ওনাৰশিপ নাই হে পাৰ্টিকুলাৰ এৰিয়াটো হেতুক আমি গ্লোবাল কমন বুলি কও আৰু কেনেকে প্ৰটেক্ট কৰিব পাৰি গ্লোবাল কমনক হেতু এটা অলপ তোমালোকে লিখিব পাৰা এখিনি ইম্পৰ্টেন্ট টপিক হয় geopolitics of resources mention two resources which are relevant in today's world politics water and oil the two resources are water and oil এখিনি লিখিব পাৰা তাৰপিছত India stand on global environmental debates you have to write these answers these are long answers আৰু ইয়াত SALT 1 SALT 2 BWC biological weapons convention আৰু কি আছে কবলে গলে CWC chemical weapons convention হেখিনি ডেটস কিনো মনত ৰাখিবা ফুল ফৰ্মস মনত ৰাখিবা মই এতিয়াতে কলো আহাৰ বহুত চান্সেস আছে ম্যাম ইন্ডিয়ান পলিটিক্যাল কেতিয়া লাইভ হ'ব হেতু মই জনাই দিম আগমুহূৰ্তত জনাই দিম ডোন্ট ওয়াৰি greenhouse gas control it's true eketai important hoy these topics are important ei chapter tok loi tumalokor jodi aru kiba explanation lage muk kwa pasta concurrent viewers hoy asa if you want more explanation regarding this you can actually ask kwa ma'am apuni MA kor pra complete korise aru apuni PhD korise niki ebur questions alop pisot ke moi uttor dim ha কিন্তু এতিয়া বৰ্তমান তোমালোকে এটো সোৱা এখিনি হত তোমালোকে সোৱা এই কোৱেশ্চনস খিনি ইম্পৰ্টেন্ট কিবা যদি আৰু খুদিব লগা আছে খুধা যদি নাই তেন্তে মই গ্লোবালাইজেশনলৈ মুভ কৰিছো
important terms for CWC, Biological Weapons Convention, Chemical Weapons Conventions. It is very, very important, utmostly, utterly important for your examination. Session to ending at almost ami ahi porisu. সেইবাবে এতিয়া লাষ্ট আৰু যদি তোমালোকৰ একো ডাউটছ নাই তেন্তে মই লাষ্ট চেপ্টাৰটো লৈ আগবাঢ়ি গৈছো which is globalization আৰু ইয়াৰ পৰা 4 মাৰ্কস আছে বহুত বেছি ইজি এটা চেপ্টাৰ হয় গ্লোবালাইজেশন তোমালোকে ইমান একো টেনশন ল'ব লগিয়া নাই এটো চেপ্টাৰক লৈ আই ফিল because it is very easy হয়তো 2 মাৰ্কসৰ দুটা ডিফাৰেন্ট কোৱেশ্চন আহিব মই এতিয়াতে লিখি দিছো যদি নাহে 2 + 2 then 4 মাৰ্কসৰ ডাইৰেক্ট আহি যাব আৰু কেনেকুৱা ধৰণৰ কোৱেশ্চনছ আহিব পাৰে হেতু তোমালোকে সোৱা 1 and 2 marks দিও কমন কোৱেশ্চন আনসাৰ্স পলিটিক্যাল সায়েন্স মেম অলপ সাইড দিওক না স্ক্ৰিনশ্বট মান দিয়া স্ক্ৰিনশ্বট লোৱা মেম ইয়াৰ বাহিৰে বেলেগ কোৱেশ্চনছ আহিব নেকি লং আনসাৰ্স লাইক ট্ৰিকি খুদিব ইমান বেছি ট্ৰিকি সোৱা লং আনসাৰ্স বোৰত ইমান বেছি ট্ৰিকি আনসাৰ্স নিদিয়ে ইমান বেছি ট্ৰিকি কোৱেশ্চনছ নিদিয়ে ইউ উইল বি ৰেলেভেন্ট আৰু কেনেকুৱা ধৰণৰ ট্ৰিকি কোৱেশ্চনছ দিব জানা from your point of view লিখাছুন তোমালোকৰ মতে দি এটো হয় নে নহয় হেতু তোমালোকে নিজেও বনাই লিখিব পাৰিবা you don't have to be confused regarding that first question to hoise statement of globalization is a multi-dimensional phenomenon give 2 examples etu tumaloke likhiba multi-dimensional kyo hoy globalization because of the interconnectivity interconnectedness or encouragement of trades between the countries he interdependency to ase karone ikhon mane amar gute dekhonot thaka bibhinno dhoroner mane kobole gole countries or majot dekhon hoy sorry amar globot thaka bibhinno countries or majot sei babe globalization to multi-dimensional hoy বুজিছা এটা ইয়াত আমি কি কিওয়ার্ড কৰিম হাইলাইট interconnectedness and interdependency এইকেটা হাইলাইট কৰিম এইকেটা ওয়ার্ডস তাৰ পিছত সোৱা the negative and positive aspects of globalization very important topic bahut important topic hoy kinu globalization chapter 2 etu je negative impacts ki positive impacts ki heketa bhal dore likhiba parile duta মানে বক্স বনাই লবা নেগেটিভ ইম্প্যাক্টস ওপৰত লিখিবা তলত লিখিবা মানে লিখি যাবা গুটেখিনি জি আছে জি পঢ়িছা তোমালোকে নাজানাটো নহয় obviously তাৰ পিছত কি আছে পজিটিভ এসপেক্টস লিখিবা এটা এক্সট্ৰা বক্স বনাই হেনেকে তোমালোকে মার্কস পাবলে সক্ষম হবা তাৰ পিছত ইকোনমিক এন্ড কালচাৰ ডাইমেনশন অফ গ্লোবালাইজেশন মোস্ট ৰিপিটেড কোৱেশ্চন দে এটো কমন হয় কিন্তু বহুত কোৱেশ্চনটো 6 মার্কসৰ দি দিব পাৰে ইকোনমিক আৰু কালচাৰ ডাইমেনশন কালচাৰ ওয়াইজ আমি কেনেকে ডিপেন্ডেন্ট হৈছো ৰাছিয়াৰ কথা লিখিব পাৰা ৰাছিয়া আৰু ইন্ডিয়াৰ যেটো কালচাৰাল ডাইমেনশন হয় এক্সাম্পল দি লিখিব পাৰা ইকোনমিক ওয়াইজ আমি কিমান বেছি ইনস্পায়াৰ্ড হৈছো ফ্ৰম USA ফ্ৰম ৰাছিয়া হেখিনি কথা লিখিব পাৰা এক্সাম্পলস দি এইবোৰ তোমালোকে ডিসকাস কৰি লবা কনসিকুৱেন্সেস অফ গ্লোবালাইজেশন ইম্পৰ্টেন্ট হয় এটো চেপ্টাৰৰ আৰ্গুমেন্টস ইন ফেভাৰ এন্ড ইন এগেইনষ্ট গ্লোবালাইজেশন দিস ইজ অলসো ইম্পৰ্টেন্ট মোক যে মুস্কানে খুদিছিলা ট্ৰিকি কোৱেশ্চনছ দিব নেকি এনেকুৱা ধৰণৰ ট্ৰিকি কোৱেশ্চনছ দিব পাৰে আৰ্গুমেন্টস ইন ফেভাৰ ডু ইউ থিংক that globalization is actually right for us এনেকুৱা ধৰণৰ দিব পাৰে and just explain elaborate the arguments which are in favor and which are in against your statement এনেকুৱা কিছুমান statements দি ভালদৰে তোমালোকক ক'ব পাৰে যে কি কৰা তোমালোকে উচিত হয় causes of globalization janai India's experience with globalization kenekwa dhoroner India stand on globalization economic political cultural impacts of globalization ki hoy discuss briefly about the economic consequences of globalization ebor hoise important common topics from this entire chapter and questions bujila hope so buji paisa world social forum ketia mane establish hoisil 2013 ebor likhiba son boli kobole gole এই চেপ্টাৰটোত এইবোৰ আছে ইমান বেছি ডেটস নাই বাবে 4 মার্কস আছে 1 মার্কসৰ দিয়া ইমান সম্ভাৱনা নাই 2 মার্কসৰ দিব হয়তো 4 নম্বৰৰ দিব এতিয়া কোৱা এখিনি আছিল মোৰ বুজাব লগিয়া কব লগিয়া তোমালোকৰ যদি কিবা আনসাৰ্স বুজিলৈ নিজে বনাই লিখিম মার্কস পাম ন কিবা যদি আছে তোমালোকৰ খুদিব লগিয়া খুধা মেম মই অলপ অহা দেৰি হল বাকিখিনি স্ক্ৰিনশ্বট মাৰিব নোৱাৰিলো এবাৰ দেখাই দিওক না মাৰিলো ওকে ওয়েট মই স্টাৰ্টিংৰ পৰা এতিয়া লৈ গৈছো চেপ্টাৰ ওয়াইজ হা তোমালোকে যাৰ স্ক্ৰিনশ্বটস মাৰিব লগিয়া আছে খুদিব লগিয়া আছে খুদি লোৱা স্ক্ৰিনশ্বট এখিনি ডিস্ট্ৰিবিউশন সকে জানা প্ৰাঞ্জিত আই ফিল ডিস্ট্ৰিবিউশনটো মই নকৰো এটো স্ক্ৰিনশ্বট মাৰা মই 2 মিনিটৰ মুৰে মুৰে অলপ আতৰিও দিছো 2 মিনিটৰ মুৰে মুৰে তোমালোকক মই
কৰি আছো মেম মই মুখস্থ কৰা নাই একো এক্সেপ্ট ডেটছ আৰু ফেক্টছ বাকীখিনি আনচাৰ্ছবোৰ বুজি লৈ নিজে বনাই লিখি মাৰ্কছ পাম পাবা 10টো মই নিজৰ পইণ্ট অফ ভিউৰে লিখিবা ডেটছ আৰু ফেক্টছবোৰ কৰিবা এতিয়া তোমালোকে লিখিব নোৱাৰা ন মানে এইটো লিখিব নোৱাৰা যে USA ডিসইন্টিগ্ৰেট হৈ গৈছিল USSR ডিসইন্টিগ্ৰেট হৈছিল যিটো একচুৱেল ফেক্ট হয় হেনেকে মনত ৰাখিবা সেই ধৰণে ভালদৰে মনত ৰাখিবা আৰু ক'বলৈ গ'লে যিখিনি ডেটছ হয় সেইখিনি কিন্তু ভালদৰে চাবা ফৰ 1 মাৰ্কছ যদি বাই চান্স কাউন্সিলে যদি প্যাটাৰ্ন হলাইছে ডেটছ খিনিত কিন্তু তোমালোকে বহুতে মানে কনফিউজনছ ফেস কৰিবা এনেকুৱাকে ট্ৰিকি কোৱেশ্চনছ দিব ন এতিয়া মই নিজেও কনফিউজ বাৰু হেতুক লৈ কাৰণ মেক্সিমাম কিছুমানে কৈছে মেক্স টু মেক্সে কৈছে যে অহা বছৰৰ পৰা হ'ব কিছুমানে কৈছে নাই এটো বছৰৰ পৰা হ'ব লেটস সি কি হয় জাস্ট কিপ ইয়োৰ ফিংগাৰ্স ক্ৰস তোমালোকে এক্সপেৰিমেন্টাল বেচ বুলি ধৰি লোৱা নিজকে CBSE তোমালোকক যদি লাগে ডেফিনেটলি আই উইল গিভ ইউ CBSE অলসো কিবা যদি আৰু কোৱেশ্চনছ আছে খুধা জলদি কিবা খুদিবলগীয়া আছে নেকি মেম yes হল ন এন্ড অফ বাইপোলাৰিটি হল স্ক্ৰিনশ্বটছ লৈছো বাকিখিনি চোৱা মই এটা এটাকে দি দিছো স্ক্ৰিনশ্বটছ মেম ফোৰ্থ সাবজেক্ট পলিটিক্যাল মানে ভাবিছিলো পঢ়া নাছিলো কিন্তু এতিয়া বুজি পাইছো পলিটিক্যাল সাবজেক্টটো বহুত বেছি ইম্পৰ্টেন্ট এতিয়া টেনশন হৈছে 3 দিনত পাৰিম নে নাই কমপ্লিট কৰিবলৈ 3 দিনত আৰামছে পাৰিবা এদিন ওয়াৰ্ল্ড পলিটিক্স পঢ়িবা এদিন ইন্ডিয়ান পলিটিক্স পঢ়িবা পিছদিনাখন ৰিভাইজ কৰিবা আৰামছে পাৰিবা ডেফিনেটলি ইট ইজ ভেৰি ইম্পৰ্টেন্ট সাবজেক্ট ফোৰ্থ সাবজেক্ট নবনাবা হেতু থটস নাৰাখিবা যে মানে ফোৰ্থ সাবজেক্ট বনাম প্ৰাঞ্জিত জুনে জুনে স্ক্ৰিনশ্বট লৈ আছা লোৱা দে হল এটো চেপ্টাৰ কন্টেম্পৰাৰী সেন্টাৰ্স অফ পাৱাৰ লোৱা স্ক্ৰিনশ্বট আৰু কিবা আছে নেকি খুদিবলগীয়া কোৱা অলৰেডি 2 hours হবলৈ হৈছে 1 hour 45 minutes হৈছে ভালদৰে খুধা মই আগবাঢ়ি গৈছো অলপ কোৱা মই বুজুৱাত কিবা বুজি পাইছানে অলপমান ৰেলেভেন্সি পাইছানে যে মই যে বুজাইছো হেখিনি কথা কাৰণ এতিয়া সোৱা টাইম নাই তোমালোকে হসাই সময়টো ভালকে ইউজ কৰা সময় একেবাৰে কম আছে সময়ৰ বহুত নাটনি হৈছে বুলি আমি ক'ব পাৰো গম পাইছা নাই ন আৰু কিবা ডাউটছ আছে নেকি কোৱা মেম আই এম এটা সোৱা এখিনি মেম আই এম কি জলদি কোৱা কোৱেশ্চনছ জি আছে এখিনি খুদিবলগীয়া যিমান পাৰা ভিডিওটো শেয়াৰ কৰা মেম when did Kyoto Protocol signed and ratified by India Kyoto Protocol was signed in 1997 and if you want to know the date regarding the ratification of India I'm actually give me 1 minute I will research it for a while when was Kyoto Protocol ratified in India মই তোমালোকক এক্সাক্ট ডেটটো কৈ দিছো হল জুনে স্ক্ৰিনশ্বট লৈ আছা মই তেওঁলোকক কৈছো হল ASEAN chapter to complete এটা contemporary South Asia লোৱা 2002 August 26 August 2002 লিখি দিছো NCERT বুক পঢ়ি গলে হ'ব মেম ইন্ডিয়ান পলিটিক্স টু কালি আনিব প্লিজ টাইম নাই 10 মত কালি হোলি হয় ডেফিনেটলি আমাৰ ইনষ্টিটিউট খন বন্ধ থাকিব পৰহি যদি পাৰো ইন কেস আনিম যদি নহয় 6 তাৰিখে আনিম আৰু হেতুৱে বুলি কলো 6 তাৰিখে লাষ্ট ডেট তাৰ পিছত মই আনো দিয়া কাৰণ তোমালোকে কনফিউজ হবা মেম ফৰ মডাৰ্নাইজেশনছ অকল 4টা মেনশন কৰি দিলে হল এক্সপ্লেইন কৰিব নালাগে ন এক্সপ্লেইন কৰিবা কিয় নকৰিবা 10 মত কৰিবা নহলে 4 নম্বৰ কেনেকে পাবা মুস্কান নাপাবা 4 মাৰ্কস হেতুৱে প্ৰি ফাইনালত যেনেকুৱা কোৱেশ্চন আহিছে তেনেকুৱা আহিব নেকি প্ৰি ফাইনালত কেনেকুৱা কোৱেশ্চনছ আহিছে হেতু এবাৰ মোক ইলাবৰেট কৰি দিয়া what do you understand by disarmament মানে হৈছে arms and ammunitions খিনি ব্যান কৰা হেতুকে আমি disarmament বুলি কও আৰু সেই ট্ৰিটিজ বোৰ মনত ৰাখিবা SALT 1 SALT 2 arms ammunitions nuclear weapons conventions try to memorize such dates আৰু নাই মেম ইমান বেছি কোৱেশ্চনছ আছে কৰিম নকৰিম লাগিছে ইফালে এডুকেশ্যন পঢ়িবলৈ আছে ইমান বেছি ষ্ট্ৰেছ নলবা যিমান সেইকাৰণে মই যদি তোমালোকে সোৱা গুটে বুকখন মিলি বহুত কোৱেশ্চনছ লব সেইকাৰণে মই গুটে কোৱেশ্চনছ আনাই নাই যিখিনি ইম্পৰ্টেন্ট আছে সেইখিনি আনিছো আৰু যিখিনি মই ক'ব লগা আছে কৈছোৱে তোমালোকক ফ্ৰী ট্ৰেড এৰিয়া কি হয় ফ্ৰী ট্ৰেড এৰিয়া হৈছে যিবোৰ এৰিয়াস ক'বলৈ গলে তেওঁলোকৰ মানে সোৱা এটা ট্ৰেড কৰা নামত ইম্পৰ্ট এক্সপৰ্টৰ টাইমত we have already seen that there is a charge যে যদি আমি ইন্ডিয়াৰ পৰা এক্সপৰ্ট কৰিছো বাংলাদেশলৈ কিবা এটা আমি পে কৰিব লাগিব
হলে নহয় মানে যিখন ফৰেন কান্ট্ৰিজ আছে কিন্তু ফ্ৰী ট্ৰেড এৰিয়া ৰিফাৰ্স টু that area where the charges of the exports and imports are not counted. They are free, totally free of cost. That is regarded as free trade area. Those areas, those countries which do not have to pay any kind of bucks money for trading. Pre-final cartoon based questions ahisil. Jodi ahisil tente cartoon based questions saba. Map based ahibone, map based ahibo pare aru jodiu ahe tumalake pariba. So map based, cartoon based iman tan aru critical nidiye. Pre-final ma'am cartoon based questions ahisil etiao ahibo niki. So according to the notification of the board next year opera implement hobo. Tumaloke HS 2025 dibole goi asa, right? Tumaloke 2026 or 2025 to diba tumalakor session jehetu etia change hoise 2026 opera lagu hobo boli koi ase hetu. Etia mo gom na pao je kuntu right and kuntu wrong hoy. Let's wait till 9th March. Aru kiba ase niki khudibologia koa. International organization screenshot mar pranjite screenshot mari asila mara screenshot security in the contemporary world screenshot loi lua sai lua ekini important questions discussions korisu sai lua aru kiba ase kar kiba khudibologi ase khudha moi aru 5 minute asu tapso moi end koi dim mo exhausted hoi gosu tumalakeo sai sai exhausted hoi gosa security hoi gol environment and natural resources loi lua screenshot ma'am political to hosai bahut lengthy hoy mo monot rakhibo bahut digdar bare bare revise koribo laga hoise mor logic hoise sob messed up hoi goise besi stress naloba muskan hoy actually bahut besi confusing hoy political science bahut besi dates ase data ase hekhini bhal dore chapter to পঢ়িবা এবাৰ reading দিবা এনেও মনত ৰৈ যাব তেনেও মনত ৰৈ যাব এটা মই যে শিকাইছো তোমালোকে কিয় ভাবিছা that I have to somehow use my phones in between because I also get confused ইমান বেছি confusing ইমান বেছি dates আছে and even Indian politics যিনাখন পঢ়াম ন তোমালোকক তাতো আৰু dates আছে বুজিলা relevance of NAM in present situation so our relevance of NAM in present situation এটো হৈছে এক সেকেন্ড তেও তোমালোকক ভুল ইনফো দিয়াছে মই এবাৰ চাই লও relevance of NAM at present non alignment kyo important hoy at present hetu mo tumalok koisu 1961 ate non alignment movement hoisile hetu to ami janui because etia swa peace promote kore hebabe non alignment bahut besi necessary hoy etia tumaloke jodi suppose agote ki asile warsaw asile afele anfele asile nato tumaloke jikono eta block alliance jodi join kora hoy we have always seen certain chaos to promote neutrality we can say and we can term that NAM is very important and mainly non-alignment movement is important at present for the developing countries ji kikhini developing countries ase at present notun ke emerge hua countries khini karone NAM bahut important hoy hobo kiba ase joldi khudha ma'am 10 years ma'am last 10 year previous year question korile kiman porbo hoy jabo max to max olop solop common pori jabo but etu no je common boli poriba common poribole no poriba mane hetu mo koi disu bhalke SSC GD class koi niki SSC GD class no koru ma'am hokol long questions bur bonai likhibo hobone yes long questions bure bonai likhiba 2 markers tumaloke imanu bonabo nuara 1 marker bonabo nuara এটা নামৰ বিষয় বনাব পাৰিবা জানো ইমান ইজিলি নোৱাৰিবা ন যিখিনি হয় হেখিনি লিখিব লাগিব যেটো ইয়াৰ হয় এজ ইট ইজ লিখিব লাগিব গ্লোবালাইজেশন হল ন এনভায়রনমেন্ট ডলা গ্লোবালাইজেশন টু স্ক্রিনশট ডলাস ম্যাম ডিসকাস দ্য রোল অফ লিমিটেশন অফ SAARC as a forum of regional cooperation limitation of SAARC is somehow an organization which actually develops the entire South Asian region আৰু হে ৰিজন টু প্ৰমোশনৰ কাৰণে বহুত বেছি ইম্পৰ্টেন্ট হয় ইয়াৰ লিমিটেশনস বোৰ এটো হৈছে যে ইট ইজ somehow limited up to only the South Asian region আৰু ইকোনমিক ডেভেলপমেন্ট অৰ্থনৈতিক ভাবে হক পলিটিক্যাল স্টেবিলিটি আনা হক only it actually limits till the South Asian areas only হেটোৱে হৈছে লিমিটেশনস মেম প্ৰি ফাইনালত 94 পাইছিলো 10 তোমাৰ বহুত ভাল কথা এবাৰ 100 স্কোৰ কৰিবলৈ ট্রাই কৰা হল hoise hope so ekhile tumalake bujisa aru kiba khudibo laga ase kenekwa lage class 2 quick review ta dia is non alignment means neutrality no non alignment mane neutrality nohoy yar eta differentiation ase hetu Indian politics ot ase next class ot moi loi ahisu non alignment is not neutrality that is different non alignment mane eto hoise je ami non aligned hoisu we are not joining any kind of blocks aru neutrality means neutrality ami neutral hoisu ami major asu
আমি কাৰোৰ পৰা একো মানে হানি পোৱা নাই আমাক কোনো আহি কবলে গলে hurt কৰিব নোৱাৰে easily nobody can actually attack us because we are neutral we are having good relations with USA also we are having good relations with Russia also that's the reason whole গম পাইছো এতিয়া কোৱা তোমালোকৰ কেনেকুৱা লাগিলে গুটে সেশনটো how was this session বুজিছা নাই বুজাব পাৰিছো নাই কিবা যদি পাৰা নাই একদম ক্ষমা কৰি দিবা দেই ma'am your best thank you কিবা যদি ইন কেস পাৰা I am trying my level best অসমীয়া মাধ্যম হওক ইংৰাজী মাধ্যম হওক সকলো ছাত্ৰ ছাত্ৰীকে ভালদৰে একলগ ভাবে বুজাবলৈ মই বহুত ট্ৰাই কৰিছো next time I am trying my level best to do so এতিয়া দিয়া অলপমান ৰিভিউ দিয়া how are you feeling after this session Pol science major কাৰণে কিমান মাৰ্কস স্কোৰ কৰিব লাগে এতিয়া চোৱা কিমান মাৰ্কস বুলি নহয় ভাল এটা মাৰ্কস স্কোৰ কৰিবা যাতে fourth subject হৈ নাযায় তেতিয়া তোমালোকে Pol science honors ল'ব পাৰিবা Nice teaching, ma'am. Thank you so much from Silchar. Thank you so much. You're watching from Silchar. It is very, very, honorable, grateful thing for me. Ma'am, bahut bhal lagil. Thank you so much, ma'am. Full book or one shot eta dibo exam or agdina sai jabo. Thik ase dosto ma jodi mane kobole gole tumalokor time thake moru jodi time mile moi dim somoy milile. Ma'am part 2 live ketia anibo. Hoyto moi porohi live ahim. Nohoba eta kaam korim moi 6 mane 6 tarikhe moi live ahim. Aru live tumaloke thakiba part 2 live. আৰু মই এতিয়াতে তোমালোকক কৈ দিছো মই তোমালোকক জনাইছো WhatsApp চেনেলটো জয়েন হবা তাতে তোমালোকে সকলোখিনি আপডেট পাবা এড ডাউনলোড কৰা নোটস জি লাগে পাই যাবা হেকিনি আৰু বহুত কনফিডেন্স আহিল মেম এটো কোৱেশ্চন পঢ়ি গলে কিমান পাম কোনটো কোৱেশ্চন পঢ়ি গলে কোনটো কোৱেশ্চন বাৰু গম পোৱা নাই সূৰ্যয় ৰিৎসা ASEAN Regional Forum ASEAN Regional Forum koi yes ASEAN ARF no ASEAN Regional Forum wait mem WhatsApp group one so Indo Pakistan relations or live video to jua tat dekhiba comment section of pinned hoise gom paisa from ASEAN Regional Forum side is today to topic all research korso ASEAN Regional Forum kobole gole এছিয়াৰ যেটো আছিল যিকিখন কান্ট্ৰিজ আছিল সেই কান্ট্ৰিজ খিনি এটা কোলাবৰেচন আৰু কোঅপাৰেচন টু ইনক্ৰিজ কৰিবলৈ এই ফোৰামখন সাইন কৰা হৈছিল এটো কয় ARF ইম্পৰ্টেন্ট হয় কিন্তু ওয়ান মাৰ্কাৰ হিচাপে বহুত বেছি ইম্পৰ্টেন্ট হয় পিস আৰু ষ্টেবিলিটি প্ৰমোট কৰিছিল পলিটিক্যাল সিকিউৰিটি পলিটিক্যাল ষ্টেবিলিটি আনিছিল that is regarded as Asian Regional Forum 1994 established হৈছিল thank you ma'am love from Morigaon thank you Rishi Ma'am, appor link to diboson moi login korislo HSR section tote moi notes napal okol lectures kini dikis wait definitely moi dim appor link to hetue hoy upload kora honai dostuman kintu dim dia thank you ma'am love from Morigao thank you Rishi buji sano that's a win win for me buji sano tumaloke mur hetute bhal lagise je tumaloke buji paisa kenekwa lagil kori koa etia moi end koribole goi asu last 4 minute ase How was this session? Are you all feeling confident enough now to write answers? That's it. Thank you for watching. Kunba kiba disa. Ma'am, love from Tinsukia into class 10 or okay. Richa. Love from Tinsukia. Okay. Tinsukia man hoye sai asa political science najanu ki hoy ma'am. Hobo phale hobo dia. Tumaloke stress no loba. Indian politics jite discuss korim ahiba. Thank you so much. Thank you so much for this review. Thank you, ma'am. Love from Dergaon. Yes, you're welcome. 20 ta sai tia. Aji ekhinte moi mor session to end koribole goi asu. Kiba jodi doubts ase Indian politics ok loi next jitu live session ahibo jete tar important questions kini moi discuss korim aniba bhaldore I will address your issues etio jodi kiba doubts ase খুদিব পাৰা কমেন্ট সেকশনৰ এই লাইভ ভিডিওটো মই থাকিম মই ইজিলি এড্ৰেছ কৰিবলৈ ট্ৰাই কৰিম প্ৰত্যেকটো ইস্যু প্ৰত্যেকটো সমস্যা এটা ধন্যবাদ সকলো ছাত্ৰ ছাত্ৰী মৰমৰ সকলো ছাত্ৰ ছাত্ৰী সকললে তোমালোকে যে ইমান ধৈৰ্যৰে 2 ঘণ্টা ধৰি এই ভিডিওটো চালা ভালদৰে নিজৰ কোৱেশ্চনছ খিনি খুদিলা ফৰ মি ইট ইজ আ উইন উইন অল দ্য বেষ্ট ফৰ ইউৰ এক্সামিনেশনছ আজি ওয়াৰ্ল্ড পলিটিক্স খন অকমান উলিয়াই ভালদৰে পঢ়া যে মেমে কি কৈছিল মই কি কৈছিলো কি ইম্পৰ্টেন্ট হয় অলপ নোট ডাউন কৰা and try to do your best jiman para aru Thank you so much. Thank you, ma'am, from Udalguri. Ma'am, online app tour name ki. Online app tour naam hoise Advait Academy.
Thank you for watching. That's it. Take care. Bye bye. Keep studying consistently. Alaman sleep took priority diba. Holbuli besi ni diba, but alaman diba. Tar pisod alaman screen time komua. Try kora. Questions kidi solve koribole. That's it. Thank you. Bye bye. My name is Ransmita. I am Ransmita Ma'am. Ransmita Ma'am buli kolu aru. Hol dia tente মই এন্ড কৰিছো এই সেশনটো তোমালোকে যাব পাৰা এতিয়া পঢ়া শুনা অলপ কৰিব পাৰা কৰা যোৱা বাই বাই